আজি আমি এটা নতুন টপিক ডিসকাছ কৰিম, সেইটো হৈছে ট্ৰাইব, জনজাতি বুলি কওঁ। এতিয়া জনজাতিনো কি হয়, তেওঁলোকৰ কেৰেক্টাৰিষ্টিকছ কি হয়, তেওঁলোকৰ বৈশিষ্ট্য কি হয়, তাৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া জনজাতি বুলি ক'লে বহুতৰ বহুত ধৰণৰ ধাৰণা আছে আৰু বহুত ডেফিনেশ্যনো আছে। এতিয়া জনজাতি আমি সঠিক অৰ্থত ক'ব গ'লে এটা সামাজিক গোট বুলি ক'ব পাৰোঁ। আমাৰ সামাজিক গোট কেনেকৈ হ'ব, সামাজিক গোট আত্মীয়তাৰ দ্বাৰা একেলগে আবদ্ধ এক সামাজিক গোট হিচাপে সংজ্ঞায়িত কৰা হৈছে আৰু এক নিৰ্দিষ্ট অঞ্চলত যথাযথভাৱে সম্পৰ্ক তেওঁলোকৰ মাজত আছে। জনজাতি সদস্যসকলে সামাজিক সংহতি ভাগ বতৰা কৰে আৰু পৰিয়ালৰ সৈতে একেলগে জড়িত ৰাষ্ট্ৰ ৰাজনৈতিক স্বায়ত্ব শাসনত অন্তৰ্ভুক্ত তেওঁলোক। তেওঁলোক সামাজিক গোট বুলি কোৱাৰ লগে লগে তেওঁলোকৰ মাজত একতা আৰু সামাজিক বান্ধোন অতি গঢ় আৰু তেওঁলোকৰ এটা নিৰ্দিষ্ট কালচাৰ আইডেণ্টিটি আছে। তাৰ জৰিয়তে তেওঁলোকে নিজৰ এটা ইউনিকনেছ মেইনটেইন কৰিছে আৰু এই সামাজিক গোটে তেওঁলোকৰ এটা স্বকীয় আইডেণ্টিটি মেইনটেইন কৰিব পাৰিছে। সেইকাৰণে সামাজিক গোট আৰু লগতে জনজাতিৰ বিশেষ সম্পৰ্ক আছে। এই জনজাতিয়ে তেওঁলোকৰ ইউনিক আইডেণ্টিটি মেইনটেইন কৰাৰ কাৰণে আমি তেওঁলোকৰ একোটা নিৰ্দিষ্ট ভাগত ভাগ কৰা হৈছে আৰু সেই জনজাতিয়ে তেওঁলোকৰ নিৰ্দিষ্ট আত্মীয়তাৰ গোটৰ জৰিয়তে যিহেতু গঠিত, সেইভাৱে তেওঁলোকৰ মাজত বান্ধোন, একতাৰ বান্ধোন অত্যন্ত বেছি। কিন্তু ট্ৰাইবৰ আমি বহুত ধৰণৰ ডেফিনেশ্যন পাওঁ। এতিয়া ট্ৰাইব বুলি ক'ব গ'লে সংজ্ঞাত কৰিছে পৰম্পৰাৰ সমাজৰ ভিতৰত এক গঠিত এক পৰিয়ালৰ ৰেখাৰ জৰিয়তে সংযোজিত হৈ আছে অৰ্থনৈতিক, সামাজিক বা তেজ বা ধৰ্মীয় সম্পৰ্ক। জনজাতি বুলি কোৱাৰ লগে লগে তেওঁলোকৰ মাজত একোটা পাৰস্পৰিক সম্বন্ধ অতি গঢ় আৰু তেওঁলোকৰ মাজত ৰক্ত সম্বন্ধ আছে আৰু সামাজিক আৰু অৰ্থনৈতিকভাৱেও তেওঁলোকৰ মাজত এটা উমৈহতীয়া সম্বন্ধ আছে। যেতিয়া এখন পৰম্পৰাগত সমাজত যেতিয়া বহুত পৰিয়াল একেলগে বাস কৰে, যদি তেওঁলোকৰ মাজত যদি সামাজিক, অৰ্থনৈতিক আৰু ধৰ্মীয় যদি বান্ধোন থাকে, তেতিয়া সেনে পৰিয়াল নাইবা সেনেকৈ গোটক আমি জনজাতি বুলি আমি সংজ্ঞাত কৰিব পাৰিম। তাৰ লগতেও আমি ক'ব পাৰোঁ কি, প্ৰত্যেক জনজাতিৰ কিছুমান বিশেষ গুণ আছে যোনটো সামাজিক, ৰাজনৈতিক আৰু সাংস্কৃতিক দিশৰ পৰাও বেলেগ আৰু সেই বিশেষ গুণৰ কাৰণে প্ৰত্যেক জনজাতিয়ে কিন্তু তেওঁলোকৰ নিৰ্দিষ্ট একোটা আইডেণ্টিটি মেইনটেইন কৰিব পাৰিছে। যিহেতু জনজাতিসমূহৰ একো বিশেষ তেওঁলোকৰ বিশেষ সংস্কৃতি আছে, প্ৰত্যেক জনজাতিৰ বিশেষ সংস্কৃতি আছে, এইকাৰণে সেই জনজাতিসকলে তেওঁলোকৰ একোটা বিশেষ আইডেণ্টিটি মেইনটেইন কৰিছে আৰু তেওঁলোকে সমাজত তেওঁলোকে নিজকে পৃথকভাৱে আইডেণ্টিফাই কৰিব পাৰিছে। তাৰ লগতে ভাৰতত বহুতো পণ্ডিতে জনজাতিক তেওঁলোকে বিভিন্ন ধৰণে আলোচনা কৰিছে, তেওঁলোকে লিখিছে, ইয়াত তেওঁলোকে নিজৰ মতামত দিছে। আমি জনজাতি সম্প্ৰদায়ৰ সম্পৰ্কীয় কিছুমান গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম। ট্ৰাইব মুখ্যতঃ সামাজিক জীৱনৰ মূল খুঁটিৰ পৰা বাদ দিয়া হয় আৰু তেওঁলোকক থলুৱা জীৱিকা উৎসৰ পৰা বঞ্চিত কৰা হয়। আমি এইটো সঘনাই দেখি থাকোঁ। সেইবোৰ সঘনাই হয় তেওঁলোকৰ সামাজিক সাংস্কৃতিক পৰম্পৰাৰ পৰা উৎখাত কৰা হয়। তেওঁলোকৰ মৰ্যাদাৰ পৰাও কেতিয়াবা তেওঁলোকৰ মৰ্যাদাৰ পৰাও কেতিয়াবা তেওঁলোকে বঞ্চিত হ'ব পাৰে। কিন্তু যদি ট্ৰাইবেলসকলে তেওঁলোকৰ মাত মাতে, তেওঁলোকে যদি একগোট হৈ কাম কৰে, তেতিয়া তেওঁলোকৰ স্বাধীনতা তেওঁলোকে নিজে ৰক্ষা কৰিব পাৰিব। চৰকাৰৰ নীতি, নৈতিকতাবাদ আৰু ইতিবাচকো দিশ হ'ব পাৰে, নীতিবাচকো হ'ব পাৰে। কিন্তু যেতিয়া সেই চৰকাৰৰ নীতিসমূহ জনজাতিৰ পক্ষত হ'ব, তেতিয়া সেই নীতিসমূহ অতি ফলদায়ক হ'ব। এইকাৰণে চৰকাৰী নীতিসমূহ যেতিয়া জনজাতিৰ উন্নতিৰ কাৰণে যেতিয়া কাম কৰিব, জনজাতিৰ হকে যেতিয়া কাম কৰিব, তেতিয়া কিন্তু প্ৰত্যেক জনজাতি তাৰ পৰা বেনিফিট হ'ব। লেটিন ভাষাত শব্দটো ট্ৰাইবাছৰ পৰা আহিছে, ট্ৰাইব শব্দটো, তাৰ অৰ্থ হৈছে এক বাসস্থান। এইটো এটা সম্প্ৰদায় গঠন কৰা আৰু এটাৰ পৰা অৱতৰণ দাবী কৰা ব্যক্তিৰ এক গোট বুজোৱা উমৈহতীয়া পূৰ্বপুৰুষ। যেতিয়া ইয়াৰ যিহেতু ট্ৰাইব শব্দটো লেটিন ভাষাত ট্ৰাইবাছৰ পৰা আহিছে আৰু তাৰ অৰ্থ হৈছে বাসস্থান আৰু ইয়াত একোটা কমন এনচেষ্টাৰ জড়িত হৈছে, তেতিয়া একোটা তেওঁলোকে এটা কমন এনচেষ্টাৰ থাকিব, তেওঁলোকৰ উমৈহতীয়া পূৰ্বপুৰুষ থাকিব, তেতিয়া সেনেকুৱা গোটক আমি জনজাতি বুলি আমি ক'ব পাৰোঁ। তাৰ লগতে মুঞ্চিয়ে কি কৰিছে, ট্ৰাইব জনজাতি শব্দটো উপনিৱেশসকলৰ ব্যৱহাৰ কৰিছিল ভাৰত চৰকাৰৰ বৃহৎ সংখ্যক গোটৰ শ্ৰেণীবদ্ধ কৰি জাতিৰ শব্দ ব্যৱহাৰৰ জৰিয়তে। জনজাতি শব্দটো সম্প্ৰদায়বোৰৰ ইজনে সিজনৰ লগত পৰা বহুতো বেলেগ অন্তৰ্ভুক্ত কৰা জনগাঁথনিৰ আকাৰ
ভাষিক আৰু সাংস্কৃতিক বৈশিষ্ট্য, পাৰস্পৰিক পৰিস্থিতিৰ ক্ষেত্ৰত আৰু জীৱন ধাৰণৰ ভৌতিক পৰিস্থিতিৰ লগতো অত্যন্ত ভাৱে গুৰুত্বপূৰ্ণ সম্পৰ্ক আছে। জনজাতিবোৰৰ মূলতঃ আদিম আৰু চৰিত্ৰ পিছপৰা বুলি ধাৰণা কৰা হয়, কিন্তু আমি তেওঁলোকক পিছপৰা বুলি ক'ব নোৱাৰোঁ, কাৰণ কি তেওঁলোকৰ যিখিনি জনজাতিসকলৰ যিখিনি সংস্কৃতি আছে সেইখিনি তেওঁলোকৰ বাবে চহকী, আৰু প্ৰত্যেক জনজাতিৰে একোটা নিৰ্দিষ্ট সংস্কৃতি, নিৰ্দিষ্ট ভাষা আছে, সেইবাবে তেওঁলোকে চহকী, তেওঁলোকৰ সংস্কৃতিক আমি কেতিয়াও পিছপৰা বুলি ক'ব নোৱাৰোঁ। কিন্তু স্বাধীনতাৰ পিছত শব্দটো অনুসূচিত জাতি নাইবা এছ টি সাংবিধানিক অধীনত অনুসূচিত জনজাতি বুজাবলৈ ব্যৱহাৰ কৰা হ'ল। জনজাতি সম্প্ৰদায়বোৰে আন সম্প্ৰদায়ৰ পৰা পৃথক কৰা হয় অপেক্ষিত বিচ্ছিন্নতা, সাংস্কৃতিক স্বকীয়তা আৰু উৎপাদনৰ নিম্ন স্তৰ আৰু জীৱিকাৰ জৰিয়তে। তেওঁলোকৰ স্থানীয় বাসিন্দাৰ ইয়াৰ বাবে কেইবাটাও শব্দ ব্যৱহাৰ কৰা হয়। তেওঁলোকক আমি জনজাতিক আমি আদিমবাসী বুলিও ক'ব পাৰোঁ, আদিবাসী বুলিও কয়, বনবাসী বুলিও কয়, আৰু লগত বহু ক্ষেত্ৰত অনুসূচিত জনজাতিৰ ভিতৰতো তেওঁলোকে সোমাই পৰে। এতিয়া জনজাতিৰ বহুতো ডেফিনেশ্যন দিছে, বহুতে বেলেগ ধৰণেকে সংজ্ঞা দিছে, তেওঁলোকক বহুত ধৰণে বেলেগে ব্যাখ্যা কৰিছে। এই সংজ্ঞাসমূহৰ বিষয়ে আমি জানি লওঁ কি কিনো সংজ্ঞা দিছে। প্ৰথমতে ৰিভাৰ্চনো কি কৈছে আমি জানি লওঁ। তেওঁ কৈছে সৰল ধৰণৰ সামাজিক গোট বুলি কৈছে, সদস্য হিচাপে সংজ্ঞায়িত কৰা, যাৰে উমৈহতীয়া উপভাষা কোৱা হয়, আৰু একক চৰকাৰ আৰু একেলগে কাম কৰা যুদ্ধৰ দৰে উমৈহতীয়া উদ্দেশ্য। তেওঁ কৈছে যেতিয়া এটা সামাজিক গোটে একেলগে বসবাস কৰিব, তেওঁলোকৰ এটা কমন উদ্দেশ্য থাকিব, আৰু তেওঁলোকে যেতিয়া তেওঁলোকৰ এটা ছিংগল গভৰ্ণমেণ্ট থাকিব আৰু উমৈহতীয়াভাৱে যেতিয়া কাম কৰিব একে এটা উদ্দেশ্য লৈ, তেতিয়া সেইটো জনজাতি বুলি ক'ব পাৰি। তাৰ লগত আকৌ মজুমদাৰে কেনেকৈ কৈছে, তেওঁ কৈছে কি জনজাতিক আঞ্চলিক সম্পৰ্ক থাকে এক সামাজিক গোট হিচাপে সংজ্ঞায়িত কৰে। জনজাতি বিষয়াসকলৰ দ্বাৰা বংশত বা অন্য কোনো ধৰণৰ শাসন কৰা কাৰ্যৰ কোনো বিশেষত্ব নথকা আন জনজাতি বা জাতিৰ সৈতে সামাজিক দূৰত্ব চিনাক্ত কৰা ভাষা আৰু উপভাষাৰ একত্ৰিত। তেওঁ যেতিয়া কৈছে যেতিয়া একোটা সামাজিক গোটৰ যেতিয়া একোটা তেওঁলোকৰ এটা কমন লেংগুৱেজ থাকিব, আৰু যেতিয়া সেই তেওঁলোকৰ মাজত কোনো দূৰত্ব নাথাকিব, তেওঁলোকৰ মাজত কোনো সামাজিক দূৰত্ব নাথাকিব, যেতিয়া তেওঁলোকৰ মাজত ইটো সিটোৰ মাজত এটা সামাজিক বান্ধোন থাকিব, তেতিয়াই সেনেকুৱা সামাজিক গোটকে তেওঁ জনজাতি বুলি কৈছে। তাৰ লগতে লুচি মেৰেনো কি কৈছে আমি জানি লওঁ। তেওঁ কৈছে জনজাতি এক উমৈহতীয়া সাংস্কৃতি বা জনসংখ্যাৰ এক স্বতন্ত্ৰ ৰাজনৈতিক বিভাজন হিচাপে সংজ্ঞায়িত কৰিছে। তেওঁ কৈছে যেতিয়া একোটা গোটক তেওঁলোকৰ যেতিয়া তেওঁলোকৰ একোটা ছেপাৰেট পলিটিকেল অৰ্গেনাইজেশ্যন থাকিব, তেতিয়া তেওঁলোকৰ সেই অৰ্গেনাইজেশ্যনৰ জৰিয়তে তেতিয়া তেওঁলোকে কাম কৰিব, তেতিয়া সেনেকুৱা গোটক সামাজিক গোটক আমি জনজাতি বুলি ক'ব পাৰোঁ। তাৰপিছত গিলেনো কি কৈছে, তেওঁ কৈছে কি সাধাৰণ অঞ্চল দখল কৰা প্ৰাক শিক্ষিত স্থানীয় গোট যিকোনো সংগ্ৰহ কৰে এক উমৈহতীয়া ভাষা কোৱা এটা জনজাতি হিচাপে উমৈহতীয়া সংস্কৃতি ৰচনা কৰে। তেওঁ কৈছে জনজাতি হিচাপে আমি ক'ব গ'লে যদি উমৈহতীয়া সংস্কৃতি থাকে আৰু লগতে উমৈহতীয়া ভাষা থাকে, তেওঁলোকৰ যদি এটা কমন লেংগুৱেজ থাকে, সেই ভাষাৰ জৰিয়তে তেওঁলোক চিনাক্ত। যেনেকৈ আমাৰ জনজাতি আমাৰ অসমতে কিমান জনজাতি আছে, তেওঁলোকৰ আমি যদি জনজাতি জাতিসকলক চিনাক্ত কৰিব যাওঁ, তেতিয়া আমি প্ৰথমতে ভাষাৰ জৰিয়তে চিনাক্তিকৰণ কৰোঁ, তেওঁলোকৰ লেংগুৱেজৰ জৰিয়তে আমি প্ৰথমতে আমি চিনাক্তকৰণ কৰোঁ। সেই ক্ষেত্ৰতে আমি ক'ব পাৰোঁ জনজাতি একোটা বিশেষ একোটা গুণ আছে, বিশেষ একোটা আইডেণ্টিটি আছে। প্ৰথমে আইডেণ্টিটি পাই তেওঁলোকক আমি চিনাক্ত কৰিব পাৰিম। তাৰপিছত লেফেল নিউটনে কৈছে কি জনজাতি হৈছে এক সংলগ্ন অঞ্চল বা অঞ্চলৰ দখল কৰা এটা বেণ্ডৰ এটা গোট বুলি কৈছে। যেতিয়া তেওঁ কৈছে তেওঁ এটা সামাজিক গোটক যেতিয়া এটা সামাজিক গোটে এক বিশেষ ধৰণৰ অঞ্চল তেওঁলোকে দখল কৰিব, সেই যেতিয়া অঞ্চলটো দখল কৰিব, সেই দখল কৰা অঞ্চলত তেওঁলোকে যেতিয়া একে গোট হৈ পেলাই বাস কৰিব, সেনে গোটকে তেওঁ জনজাতি বুলি কৈছে। আৰু একে সংস্কৃতিৰ ওপৰত তেওঁ জোৰ দিছে, যেতিয়া সেই সামাজিক গোটৰ একেধৰণৰ সংস্কৃতি থাকিব, সেই সংস্কৃতি থাকিলে সেই গোটসমূহ আমি জনজাতি বুলি ক'ব পাৰোঁ। আৰু সঘনাই সম্পৰ্ক থাকিব লাগিব, লগতে এক নিৰ্দিষ্ট আগ্ৰহ, সম্প্ৰদায়ৰ অসংখ্য সদৃশ্যৰ পৰা উদ্ভৱ হোৱা একতাৰ অনুভূতি থাকিব লাগিব। তেওঁলোকৰ মাজত যদি কমন ইমোশ্যন থাকে, তেতিয়াহে কিন্তু আমি জনজাতি বুলি ক'ব পাৰিম। যদি তেওঁলোকৰ মাজত কোনো ইমোশ্যন নাই, তেওঁলোকৰ মাজত যদি একতাৰ বান্ধোন নাই, অনুভূতি নাই, তেতিয়া কিন্তু আমি সেই সামাজিক গোটক আমি কেতিয়াও জনজাতি বুলি ক'ব নোৱাৰোঁ।
যেতিয়া তেওঁলোকৰ মাজত এক অনুভূতি থাকিব, যেতিয়া তেওঁলোকে নিজৰ জাতিৰ কাৰণে তেওঁলোকে এটা কৰাৰ স্পৃহা থাকিব, তেতিয়াই সেই জনৰ সেই ধৰণৰ গোটক আমি সামাজিক গোটক আমি জনজাতি বুলি ক'ব পাৰিম। এতিয়া ভাৰতবৰ্ষৰ জনজাতিৰ যদি আমি কথা কওঁ, তেওঁলোকৰ ক্ষেত্ৰত কিন্তু প্ৰথমটো আমাৰ কেৰেক্টাৰ আহে, আমি সামাজিক বান্ধোনৰ সঁজুলি হিচাপে আত্মীয়তা গঢ় লৈ ওলা। প্ৰথমটোৱেই কথাটো হৈছে সামাজিক বান্ধোন। সামাজিক বান্ধোন কিন্তু এটা অত্যন্ত গুৰুত্বপূৰ্ণ যোনটো আমি ভাৰতীয় জনজাতিৰ ক্ষেত্ৰত আমি দেখা পাওঁ। তাৰ লগতে আমি দেখোঁ কি পুৰুষ আৰু মহিলাৰ গোটৰ মাজত পদানুক্ৰম অভাৱ আছে, তেওঁলোকৰ মাজত লেক অফ হেৰিটি এমং মেন এণ্ড ৱমেন। তাৰপিছত আমি দেখোঁ শক্তিশালী জটিল আনুষ্ঠানিক সংগঠনৰ অনুপস্থিতি। আমি ইয়াত দেখোঁ কি জনজাতিসকলৰ মাজত কোনো শক্তিশালী জটিল অনুষ্ঠান নাই, জটিল তেওঁলোকৰ মাজত ফৰ্মেল মানে ফৰ্মেল কমপ্লেক্স ফৰ্মেল অৰ্গেনাইজেশ্যনৰ অভাৱ আছে। তাৰ লগতে আমি দেখোঁ ভূমিৰ ক্ষেত্ৰত তেওঁলোকৰ অধিকাৰটো সামূহিক, চবেই সেই ভূমিত অধিকাৰ আছে, চবেই সেই ভূমি জনজাতীয় ভূমি অঞ্চলত চবেই নিজৰ উৎপাদন কৰিব পাৰিব শস্য আৰু সেই তাৰপৰা তেওঁলোকে বেনিফিট কৰিব পাৰিব। সেইটো আমি ভাৰতীয় জনজাতিৰ ক্ষেত্ৰত আমি এটা কিছুমান ইম্পৰ্টেণ্ট দফা আমি ক'ব পাৰোঁ। তাৰ লগতে আমি এইটোকেই ক'ব পাৰোঁ কি জনজাতি বুলি হৈছে বিকাশৰ এক আদিম বা বাৰ্বেৰিয়ান পৰ্যায়ৰ লোকৰ এক গোট বা এজন প্ৰধান কৃতিত্বৰ স্বীকাৰ কৰা আৰু এক সাধাৰণতে নিজে এক উমৈহতীয়া পূৰ্বপুৰুষ বুলি সম্পৰ্ক থকা এক গোট বুলি ক'ব পাৰিম। যেতিয়া আমি জনজাতি বুলি ক'ব পাৰিম, তেতিয়াই প্ৰথম কথাটো আহিব আমাৰ কমন এনচেষ্টাৰ, যেতিয়া তেওঁলোকৰ এক উমৈহতীয়া পূৰ্বপুৰুষ থাকিব, উমৈহতীয়া কমন এনচেষ্টাৰ থাকিব, তেতিয়াই কিন্তু আমি সেনে গোটক আমি জনজাতি বুলি আমি ক'ব পাৰোঁ। তাৰপিছত কিছুমান আৰু বৈশিষ্ট্য আহি গ'ল, সেইসমূহ আমি আলোচনা কৰোঁ কি কি আছে চাওঁ। প্ৰথমটো হৈছে নিৰ্দিষ্ট উমৈহতীয়া ভৌগোলিক অৱস্থা, ডিফিনিট জিঅ'গ্ৰাফিকেল এৰিয়া থাকিব লাগিব, লোকেশ্যন থাকিব লাগিব। জনজাতি বুলি ক'ব গ'লে লোকসকলে এক নিৰ্দিষ্ট ভৌগোলিক অৱস্থাত তেওঁলোকে বসবাস কৰে আৰু সেই ভৌগোলিক অৱস্থাৰ ভিতৰতে তেওঁলোকে বসবাস কৰাৰ কাৰণে তেওঁলোকৰ মাজত একতাৰ বান্ধোনটো অত্যন্ত বেছি। তেওঁলোকে ইটোৱে সিটোৰ মাজত তেওঁলোকৰ মাজত বান্ধোন আছে, একতাৰ বান্ধোন, আৰু তাৰ লগতে তেওঁলোকৰ মাজত সহায় সহযোগিতা আছে। সেইটো কিন্তু এটা বিশেষ মানে বিশেষ আমি কেৰেক্টাৰ বুলি ক'ব পাৰোঁ কি নিৰ্দিষ্ট উমৈহতীয়া নিৰ্দিষ্ট ভৌগোলিক অঞ্চলত তেওঁলোকে বসবাস কৰে। যেনেকৈ আমি যদি এটা জনজাতিৰ কথা আমি অধ্যয়ন কৰিবলৈ যাওঁ, প্ৰথমতে আমি সেই এৰিয়াটোৰ কথা ষ্টাডি কৰোঁ, যোনটো এৰিয়াত তেওঁলোকে বসবাস কৰে। সেই এৰিয়াটোৰ ক্ষেত্ৰতো কিন্তু বিশেষ কিছুমান নাম আছে যোনটো জনজাতিৰ লগতে আমি নামকৰণ কৰা হয়। এইকাৰণে সেই এৰিয়াৰ লগত, ভৌগোলিক অঞ্চলৰ লগত সেই জনজাতিৰ সম্পৰ্ক আছে, তেওঁলোকৰ নামৰ লগতে সম্পৰ্ক আছে। এইকাৰণে ভৌগোলিক অঞ্চলত বসবাস কৰাৰ নিৰ্দিষ্ট ভৌগোলিক অঞ্চলত বসবাস কৰাৰ বাবে তেওঁলোকৰ একোটা স্বকীয় পৰম্পৰা আৰু ট্ৰেডিশ্যনো আছে। তাৰপিছত আমি গম পাওঁ সেই নিৰ্দিষ্ট ভৌগোলিক অঞ্চলত যদি তেওঁলোকে বসবাস নকৰে, তেতিয়া কি হ'ব যদি তেওঁলোকে সিঁচৰিতভাৱে বেলেগ বেলেগ অঞ্চলত বসবাস কৰে সেই জনজাতিসকলে, তেতিয়া এনেকুৱা সময় এটা পৰ্যায়ত পাবগৈ কি তেতিয়া তেওঁলোকৰ নিজৰ কালচাৰেল আইডেণ্টিটিটো নোহোৱা হৈ যাব পাৰে। তেতিয়া তেওঁলোকে বহুত ধৰণৰ তেওঁলোকৰ সাংস্কৃতিক যি এলিমেণ্টছখিনি আছে হয়তো আস্তে আস্তে ক্ৰমান্বয়ে নোহোৱা হৈ যাব পাৰে। কাৰণ কি তেওঁলোকে যিহেতু ইজনে সিজনৰ লগত পৰা পৃথকভাৱে থাকিব আৰম্ভ কৰে, তেতিয়া বহুত ধৰণৰ কিন্তু এলিমেণ্টছখিনি, কমিউনিটি চেণ্টিমেণ্টখিনি আস্তে আস্তে, অনুভূতিখিনি আস্তে আস্তে কিন্তু নোহোৱা হ'ব পাৰে। সেইকাৰণে প্ৰথমটো কথা নিৰ্দিষ্ট ভৌগোলিক অৱস্থাত তেওঁলোকে বসবাস কৰিব লাগিব। তাৰপিছৰটো আমি পইণ্ট যদি আমি ক'ব পাৰোঁ, একতাৰ অনুভূতি, একতাৰ অনুভূতিটো থাকিব লাগিব। তেওঁলোকে সদায় একক বুলি ভাবিব লাগিব, ওৱাননেছ থাকিব লাগিব, সদায় এক হৈ পেলাই কাম কৰা এটা অনুভূতি থাকিব লাগিব, তেতিয়াহে কিন্তু জনজাতিটোৰ ভৱিষ্যতটো সুৰক্ষিত হ'ব। একতাৰ অনুভূতি হৈছে এক প্ৰাক জনজাতীয় জীৱনৰ বাবে এক অপৰিৱৰ্তনশীল প্ৰয়োজনীয়তাৰ এক উদাহৰণ। একেবাৰে এটা জনজাতিৰ অস্তিত্ব সেই সময়ছোৱাত জনজাতি লোকসকলৰ একতাৰ অনুভূতিৰ ওপৰত নিৰ্ভৰ কৰে শান্তি আৰু যুদ্ধ। সেই একতাৰ অনুভূতিৰ ওপৰতে কিন্তু শান্তি আৰু যুদ্ধৰ ক্ষেত্ৰতো বহুতখিনি কথা ক'ব পাৰিম। যেতিয়া তেওঁলোকে একক হৈ কাম কৰিব, তেতিয়াই তেওঁলোকৰ সেই জনজাতিয়ে আগবাঢ়ি যাব, তেতিয়াই তেওঁলোকৰ সেই জনজাতিৰ সদস্যসকলে একগোট হৈ কাম কৰিব। এইকাৰণে সদায় একক হৈ কাম কৰিব লাগিব। যদি তেওঁলোকৰ মাজত একতা নাই, সেই জনজাতিসকলৰ কিন্তু ভৱিষ্যত বহুত
পিছ পড়া হয়ে যাব তেওঁলোকে আগবাড়িব নোৱাৰিব হয়তো এনেকুৱা এটা পৰ্যায় হ'ব কি তেওঁলোকৰ যিখিনি সংস্কৃতি আছে সেইটো তেওঁলোকে ধৰি ৰাখিব নোৱাৰিবও পাৰে কাৰণে এক হৈ পেলাই কাম কৰিব লাগিব সেইটো যুদ্ধৰ ক্ষেত্ৰতো আৰু লগত শান্তিৰ ক্ষেত্ৰতো যেতিয়াই সেই জনজাতিসকলক কোনো অন্য অন্য শত্ৰুপক্ষই আক্ৰমণ কৰিব তেতিয়া সেই জনজাতিসকলে যদি একগোট হৈ কাম নকৰে তেওঁলোকে যদি একগোট হৈ আগবাঢ়ি নাযায় তেতিয়া তেওঁলোকে নিজৰ পৰম্পৰা তেওঁলোকৰ সংস্কৃতিক তেওঁলোকে কেনেকৈ ৰক্ষা কৰিব সেইকাৰণেই সবচে এটা ইম্পৰ্টেণ্ট কেৰেক্টাৰ আমি ক'ব গ'লোঁ যে তেওঁলোকে সদায় একগোট হৈ পেলাই থাকিব লাগিব তেতিয়াহে তেওঁলোকক শত্ৰুপক্ষে আক্ৰমণ কৰিলে তেওঁলোকে নিজকে ৰক্ষা কৰিব পাৰিব আৰু লগতে সংস্কৃতিখিনিকো বচাই ৰাখিব পাৰিব তাৰপিছৰটো আমি ইম্পৰ্টেণ্ট পইণ্টটো হ'ল এণ্ডগেনামাছ গ্ৰুপ তেওঁলোকৰ জনজাতিৰ লোকসকল সাধাৰণতে তেওঁলোকৰ জনজাতিৰ বাহিৰত বিবাহ নকৰে আৰু সেয়েহে ভিতৰত বিবাহ কৰাটো জনজাতিৰ অত্যন্ত মানে প্ৰশংসা কৰে যদি তেওঁলোকে সেই জনজাতিৰ মাজতে বিবাহটো কৰিব খোজে তেতিয়া তেওঁলোকে সেইটো সদায় এনকাৰেজ কৰে তেওঁলোকে সেই জনজাতিৰ ভিতৰতে তেওঁলোকে বিবাহ প্ৰথাটো প্ৰচলন কৰিব বিচাৰে তেওঁলোকে নিবিচাৰে কি তেওঁলোকৰ জনজাতিৰ বাহিৰত গৈ পেলাই কোনোবাই বিবাহ কৰক তাৰ লগত কিন্তু আমি এইটো ক'ব পাৰোঁ মানে প্ৰেছাৰ প্ৰভাৱসমূহৰ গতিশীলতা শক্তি অনুসৰণৰ কৰি পৰিৱৰ্তনৰ মনোভাৱ সলনি কৰিছে জনজাতিসকলৰ মাজত কিন্তু এতিয়া এই পৰিৱৰ্তনৰ কাৰণে কিন্তু এতিয়াও আমি দেখা পাওঁ কি মানে বেলেগ জনজাতিৰ মাজত বিবাহ প্ৰথা চলিছে যে একেই জনজাতিৰ মাজত যে বিবাহ হ'ব সেনেকুৱা নহয় এতিয়া সময় পৰিৱৰ্তনৰ লগে লগে অন্য জনজাতিৰ লগত কিন্তু বিবাহৰ এনেকুৱা প্ৰচলন চলিছে যে তেওঁলোকে বেলেগ জনজাতিৰ লগত বিবাহ কৰা কথা আৰম্ভ হৈছে তাৰ লগত নেক্সটটো আমাৰ ইম্পৰ্টেণ্ট দফা হ'ল সাধাৰণ উপভাষা কমন ডাইলেক্ট তেওঁলোকৰ এটা উমৈহতীয়া উপভাষা আছে জনজাতিসকলৰ প্ৰত্যেক জনজাতিৰ কিন্তু এটা উমৈহতীয়া উপভাষা আছে সেই উপভাষাৰ জৰিয়তে কিন্তু তেওঁলোক চিনাক্তকৰণ কৰিব পাৰোঁ যদি সেই উপভাষা নাথাকে আমি প্ৰত্যেক জনজাতিক কেনেকৈ চিনিম প্ৰত্যেক জনজাতিৰ যে তেওঁলোকৰ সেই উপভাষাৰ কাৰণে তেওঁলোকে বিখ্যাত তেওঁলোকৰ সেই উপভাষাৰ কাৰণে তেওঁলোকে নিজৰ এটা আইডেণ্টিটি ৰাখিছে এই এটা জনজাতিৰ সম্প্ৰদায়ৰ সদস্যসকলৰ তেওঁলোকৰ মতামত এক উমৈহতীয়া উপভাষাৰ বিনিময় কৰে এই উপভাষাটোৱে তেওঁলোকৰ একতাৰ অনুভূতি অধিক শক্তিশালী কৰে এই উপভাষাই কিন্তু তেওঁলোকক তেওঁলোকৰ মাজত একতাৰ অনুভূতি তেওঁলোক যে এক হয় তেওঁলোকে যে একেলগে কাম কৰিব লাগিব সেই উপভাষাই কিন্তু বহুত পৰিমাণে কিন্তু তেওঁলোকক সহায় কৰে সেইকাৰণে উপভাষা কিন্তু আমি একতাৰ ক্ষেত্ৰত জনজাতিসকলৰ একতাকৰণৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে তাৰপিছৰ পইণ্টটো তেজৰ সম্পৰ্কৰ সম্পৰ্ক তেজৰ সম্পৰ্ক কিন্তু ব্লাড ৰিলেশ্যন এটা টাইপ অফ ব্লাড ৰিলেশ্যনক কিন্তু বহুত ক্ষেত্ৰত জনজাতিসকলক একতাত বান্ধোন ৰাখি ৰখাত সহায় কৰিছে তেজৰ সম্পৰ্ক হৈছে আটাইতকৈ ডাঙৰ বান্ধোন আৰু আটাইতকৈ শক্তিশালী শক্তি যাৰ জৰিয়তে জনজাতিসকলৰ মাজত একতাৰ অনুভূতি ৰাখে যেতিয়াই তেজৰ সম্পৰ্ক ষ্ট্ৰং হ'ব তেতিয়াই তেওঁলোকে বাকীখিনি চব পাহৰি তেওঁলোকৰ বাকী যিমানেই ডিফাৰেঞ্চ নাথাকক এজন ব্যক্তিৰ মাজত আৰু এজন ব্যক্তিক বহুত ডিফাৰেঞ্চ থাকিব পাৰে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ থাকিব পাৰে কিন্তু যেতিয়াই আমি তেজৰ সম্পৰ্কৰ কথা আহি যায় তেতিয়াই কিন্তু তেওঁলোকে চব কথা বাদ দি তেওঁলোকে সেই জাতিটোৰ উন্নতিৰ কাৰণে আগবাঢ়ি যায় আৰু এইটো এটা উল্লেখযোগ্য বৈশিষ্ট্য তাৰপিছত সুকীয়া ৰাজনৈতিক সংগঠনো কিন্তু এটা তেওঁলোকৰ মাজত এটা বিশেষ কেৰেক্টাৰ বুলি ক'ব পাৰোঁ কাৰণ কি প্ৰত্যেক জনজাতিৰ একোটা বিশেষ নিজা সুকীয়াকৈ ৰাজনৈতিক সংগঠন আছে যিয়ে চোৱা চিতা কৰে জনজাতিসকলৰ স্বাৰ্থৰ ওপৰত এই সংগঠনটোৱে জনজাতিসকলৰ স্বাৰ্থৰ ওপৰত কাম কৰে যাতে জনজাতিসকলে তেওঁলোকৰ স্বাৰ্থ পূৰণ হয় তেওঁলোকৰ কামৰ কাৰণে তেওঁলোকৰ হকৰ কাৰণে যাতে মাত মাতিব পাৰে সেইকাৰণে প্ৰত্যেক জনজাতিৰ মাজত কিন্তু বিশেষ কিছুমান ৰাজনৈতিক সংগঠন বিৰাজমান আৰু সেই ৰাজনৈতিক সংগঠনে তেওঁলোকৰ এই জনজাতিৰ উন্নতিৰ কাৰণে যথেষ্ট পৰিমাণে সহায় কৰিছে কিছুমান জনজাতীয় প্ৰধান সহায় কৰিবলৈ জনজাতীয় সমিতি বিদ্যমান জনজাতিৰ স্বাৰ্থত তেওঁলোকৰ কামবোৰ সম্পাদন কৰাৰ ক্ষেত্ৰত এই জনজাতিসকলৰ যি জনজাতীয় সংগঠন আছে এই সংগঠনটোৱে কিন্তু তেওঁলোকৰ হকত কাম কৰাত সহায় কৰে যেনেকৈ আমি বহুত ট্ৰাইবেল অৰ্গেনাইজেশ্যনৰ আমি দেখিছোঁ আৰু বহুত ছ'চিয়েল অৰ্গেনাইজেশ্যনো আছে ট্ৰাইবেলৰ মাজত যিসকলে কিন্তু সেই জনজাতিৰ পৰম্পৰা ৰক্ষাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট অৰিহণা যোগাইছে যেনে আপাতানীসকলৰ যদি বুলিয়াং সংগঠনৰ কথাই আমি ক'লোঁ সেই বুলিয়াং সংগঠনত তেওঁলোকৰ নিজাভগীয়াকৈ এটা ৰাজনৈতিক সংগঠন ক'ব পাৰোঁ
তেওঁলোকে সেই গাঁৱত তেওঁলোকে বাহিৰা বাহিৰা মানুহৰ প্ৰৱেশ অজনজাতি মানুহৰ প্ৰৱেশ কৰাৰ বদলি তেওঁলোকে সদায় তেওঁলোকৰ সমস্যাসমূহ তেওঁলোকৰ ভিতৰতে চল্ভ কৰাৰ ওপৰত তেওঁলোকে জোৰ দিছে। তেওঁলোকে সদায় তেওঁলোকৰ সমস্যাসমূহ তেওঁলোকৰ ভিলেজ কাউন্সিলৰ জৰিয়তে তেওঁলোকৰ গাঁওবুঢ়া নাইবা তেওঁলোকৰ যি শাসন প্ৰণালী আছে তাৰ জৰিয়তে কিন্তু তেওঁলোকে সদায় গুৰুত্ব দিছে চল্ভ কৰা প্ৰব্লেমছখিনি। ইকাৰণে আমি দেখিছোঁ কি জনজাতিসকলৰ মাজত বহুত ধৰণৰ ৰাজনৈতিক আৰু সামাজিক সংগঠন আছে যিসমূহ সংগঠনে তেওঁলোকৰ গাঁও প্ৰথা গাঁও সমাজৰ যিখিনি শাসন প্ৰণালী আছে সেই শাসন প্ৰণালী যাতে ভালভাৱে নিয়াৰিকৈ চলে তাৰ ওপৰত যথেষ্ট পৰিমাণে কিন্তু সহায় সহযোগিতা আগবঢ়াই আছে। তাৰ লগত আমি নেক্সটটো যোনটো কেৰেক্টাৰ হয় সেইটো বৈশিষ্ট্য আমি যদি চাবলৈ যাওঁ সেইটো হ'ল সাধাৰণ সংস্কৃতি। এটা জনজাতিৰ উমৈহতীয়া সংস্কৃতি আছে একতাৰ অনুভূতিৰ পৰা উদ্ভৱ হোৱা যি নিৰ্ভৰ কৰে এটা উমৈহতীয়া ভাষা উমৈহতীয়া ধৰ্ম আৰু উমৈহতীয়া ৰাজনৈতিক ভাগ বতৰাৰ কৰাৰ ওপৰত। যিহেতু এটা প্ৰত্যেক জনজাতিৰ তেওঁলোকৰ একোটা নিৰ্দিষ্ট সংস্কৃতি আছে আৰু এই সংস্কৃতি কিহৰ ওপৰত নিৰ্ভৰ কৰিব উমৈহতে ৰাজনৈতিক ভাগ বতৰাৰ উমৈহতে ধৰ্মৰ ওপৰত আৰু লগতে উমৈহতে ভাষাৰ ওপৰত। সেই সংস্কৃতিয়ে তেওঁলোকক মাজত এটা অনুভূতি জগায় যে তেওঁলোকৰ জনজাতিটোৰ বিষয়ে তেওঁলোকৰ জনজাতিৰ হকে কাম কৰিবলৈ তেওঁলোকক প্ৰেৰণা যোগায় আৰু সেই উমৈহতীয়া সংস্কৃতিয়ে কিন্তু তেওঁলোকক স্বকীয় মৰ্যাদা দিছে। তেওঁলোকৰ স্বকীয় মৰ্যাদা প্ৰদান কৰাৰ ক্ষেত্ৰত এই উমৈহতীয়া সংস্কৃতিৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। তেওঁলোকৰ প্ৰত্যেক জনজাতিৰ যেনেকৈ বিশেষ কিছুমান সংস্কৃতি আছে বিশেষ তেওঁলোকৰ ভাষা আছে বিশেষ তেওঁলোকৰ ট্ৰেডিশ্যন আছে বিশেষ তেওঁলোকৰ ধৰ্ম আছে সেই ধৰ্মীয় ৰীতি নীতিৰ বাবে তেওঁলোক স্বকীয়। ইকাৰণে সেই ধৰ্মীয় ৰীতি নীতিৰ অনুভূতিৰ জৰিয়তে প্ৰত্যেক জনজাতিয়ে কিন্তু তেওঁলোকৰ একতা বান্ধোন ৰাখিছে আৰু সেই ক্ষেত্ৰত উমৈহতীয়া সংস্কৃতিৰ অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা আছে। তাৰ পিছৰ আমি দফাটো যদি চাবলৈ যাওঁ আত্মীয়তাৰ গুৰুত্বও কিন্তু অত্যন্ত প্ৰভাৱ পেলায়। আত্মীয়তাই জনজাতিৰ সামাজিক সংগঠনৰ আধাৰ গঠন কৰে আৰু বেছিভাগ জনজাতি বিভক্ত বহুগামী আৰু গোত্ৰ আৰু বংশলৈ। আত্মীয়তাৰ আধাৰ হৈছে জনজাতিৰ এটা মূল খুঁটি বুলি ক'ব পাৰোঁ আমি বেকবন বুলি ক'ব পাৰোঁ যে কাৰণ কি আত্মীয়তাই কিন্তু জনজাতিসকলৰ মাজত একতাৰ বান্ধোন ৰাখে। তেওঁলোকে ইজনে সিজনৰ মাজত যে এটা সম্পৰ্ক আছে সেইটো কথা তেওঁলোকক বাৰে বাৰে স্মৰণ কৰায়। তেওঁলোকৰ হয়তো ধনী দুখীয়া থাকিব পাৰে তেওঁলোকৰ এটা জনজাতিৰ মাজত ধনী শ্ৰেণী দুখীয়া শ্ৰেণী থাকিব পাৰে কিন্তু যেতিয়াই আত্মীয়তাৰ কথা আহিল তেতিয়া সেই প্ৰত্যেক ধৰণৰ সেই বান্ধোনসমূহ সেই ডিফাৰেঞ্চখিনি সেই গেপখিনি তেতিয়া কিন্তু নিজে নিজে ফিল আপ হৈ যায়। তাৰপিছত আহিল আমাৰ নেক্সট পইণ্টটো সমতাবাদী মূল্যবোধ। সমতাবাদী মূল্যবোধ তেওঁলোকৰ জনজাতিৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য। আমি যদি চাওঁ জনজাতিসকলৰ মাজত তেওঁলোকে সদায় সমতাবাদীৰ ওপৰত গুৰুত্ব দিছে। তেওঁলোকৰ সমাজত সদায় চব সমান আমি যে চব সমান ভাৱত এটা আগবাঢ়ি যোৱাত সদায় গুৰুত্ব দিছে। তেওঁলোকৰ মাজত জাতি প্ৰথা নাই সেইটো সবচে এটা বিশেষ মানে আমি বৈশিষ্ট্য ক'ব পাৰিম কাৰণ কি উচ্চ জাতি নিচ জাতি সেনেকুৱা ধৰণৰ কোনো সিহঁতৰ কনচেপ্ট নাই। সেইকাৰণে তেওঁলোকৰ সমাজত চব সমান সেই সমান ধৰণৰ মনোভাৱৰ কাৰণে হয়তো আমি জনজাতি তেওঁলোকে নিজৰ এটা আইডেণ্টিটি ৰাখিব পাৰিছে। তাৰপিছৰ আমি যদি দফাটোলৈ যাওঁ ধৰ্মৰ সৰল ৰূপ। তেওঁলোকৰ ধৰ্মৰ পৌৰাণিক কাহিনী আৰু প্ৰাথমিক প্ৰকাৰ ধৰ্মৰ বিশ্বাস আৰু ওপৰত জড়িত আছে। তেওঁলোকে টোটেম তেওঁলোকৰ সমাজত টোটেমৰ ওপৰতো বহুত ধৰণৰ কনচেপ্ট আছে আৰু টোটেমৰ ওপৰত তেওঁলোকৰ কিছুমান বিশেষ ধৰণৰ বিশ্বাস আছে। সেই টোটেম অবজেক্টৰ লগত তেওঁলোকৰ বিশেষ বিশ্বাস আৰু বিশেষ ধৰ্মীয় কিছুমান ৰীতি নীতি জড়িত আছে তাৰ বাবে কিন্তু সেই জনজাতিসকলে নিজৰ স্বকীয় পৰম্পৰা ৰাখিব পাৰিছে। সেইকাৰণে টোটেম অবজেক্ট নাইবা পৌৰাণিক তেওঁলোকে এনিমিষ্টিক বিলিফ কিছুমান আছে তেওঁলোকৰ মাজত তাৰ কাৰণে সেই জনজাতিসকল আমাৰ মেইন ষ্ট্ৰীম ধৰ্মীয়ৰ লগত ধৰ্মৰ লগত কিছু পৃথক। তেওঁলোকৰ কিছুমান নিয়ম নীতি কিছুমান ৰিচুৱেলছ আমাৰ মেইন ষ্ট্ৰীম হিন্দু সমাজ নাইবাবে আমাৰ মেইন ষ্ট্ৰীমৰ লগত তেওঁলোকৰ যিখিনি ধৰ্মীয় পৰম্পৰা সেইখিনি তেওঁলোকৰ স্বকীয় মৰ্যাদা ৰাখিব পাৰিছে কাৰণ কি তেওঁলোকৰ কিছুমান বিশেষ ৰীতি নীতি আছে সেইসমূহ হয়তো আমাৰ লগত হয়তো মিল নাখাবও পাৰে। তাৰপিছত আমি সেইটো কথা আমি ক'ব পাৰোঁ কি জনজাতিসকলৰ বহুত ধৰণৰ বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যবোৰৰ কাৰণে জনজাতিসকলে নিজৰ আইডেণ্টিটি ৰাখিব পাৰিছে। জনজাতি সম্প্ৰদায়বোৰে বিশেষকৈ ভাৰতীয় কেন্দ্ৰীয় বেল্টত বিশেষযুক্তভাৱে ভূমি বিচ্ছিন্নতাৰ বাবে ভূমি আৰু অন্য সম্পদৰ প্ৰৱেশিদ্বাৰ হ্ৰাস কৰি বুদ্ধি কৰা বিকাশৰ বাবে বন আৰু অন্য উমৈহতীয়া
সম্পদ সমূহৰ পৰিৱৰ্তন প্ৰকল্পসমূহৰ বাবে প্ৰভাৱ পৰিছে। ফলস্বৰূপে জনজাতীয় জনসংখ্যাৰ এক এক প্ৰব্লেম ক্ৰিয়েট কৰিছে। যেতিয়া আমাৰ ভাৰতবৰ্ষত আমি ডেভেলপমেণ্টৰ ক্ষেত্ৰত কথা ক'লোঁ, ডেভেলপমেণ্ট হৈছে কিন্তু ডেভেলপমেণ্টৰ কাৰণেও কিন্তু কিছুমান জনজাতিয়ে তেওঁলোকে প্ৰব্লেম ফেচ কৰিছে, বাবে উচ্চ শতাংশৰ সঠিকভাৱে অবিহনে তেওঁলোকৰ পৰম্পৰাগত জীৱিকাৰ আৰ্হিৰ পৰা স্থানান্তৰিত কৰা হৈছে। যেতিয়া আমি ডেভেলপমেণ্টৰ কথা ক'লোঁ, উন্নতিৰ কথা ক'লোঁ, উন্নতি হৈছে নোহোৱা নহয়, কিন্তু উন্নতিৰ কাৰণে জনজাতিসকলৰ তেওঁলোকৰ স্থানৰ পৰা স্থানান্তৰিত কৰা হৈছে উন্নতিৰ নামত। যেতিয়া এটুকুৰা জাগা ডেভেলপ কৰিবলৈ যোৱাৰ ক্ষেত্ৰত সেই এৰিয়াখিনিৰ জনজাতিখিনিৰ তেওঁলোকৰ সেই জাগাৰ পৰা স্থানান্তৰিত কৰা হৈছে, তাৰ ক্ষেত্ৰত কিন্তু ভাৰতবৰ্ষত আমি বহুত উদাহৰণ দেখিছোঁ এনেকুৱা। বিভিন্ন জনজাতিৰ লোকৰ ভিতৰত প্ৰায় 40-50% ভাৰতৰ মাজভাগত বাস কৰে। ৰাজস্থান, গুজৰাট, মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ, ঝাৰখণ্ড, উৰিষ্যা আৰু পশ্চিমবংগ এই ৰাজ্যসমূহত বাস কৰা জনজাতিসকলৰ অৰ্থসামাজিক পৰিস্থিতি কেইবাটাও আছে। প্ৰায় উত্তৰ পূব ভাৰতৰ বাস কৰা লোকৰ তুলনাত পৃথক এই জনজাতিসকলৰ যদি আমি লাইফষ্টাইল চাওঁ, ভাৰতবৰ্ষৰ অন্য জনজাতিসকলৰ তুলনা কৰি যদি উত্তৰ পূৰ্বাঞ্চলৰ লগত তুলনা কৰোঁ, সেই তেওঁলোকৰ জনজাতিসকলৰ লাইফষ্টাইল কিন্তু বহু ক্ষেত্ৰত বেলেগ। যিহেতু এইবোৰৰ হৈছে মুখ্যতঃ দৰিদ্ৰ, উচ্চ ঘনস্থ থকা বন আধাৰিত এলেকা, জনজাতীয় এই অঞ্চলবোৰত সামাজিক আৰু অৰ্থনৈতিকভাৱে যথেষ্ট নিম্ন স্তৰত থিয় হৈ আছে। তেওঁলোকৰ সন্মুখীন হোৱা দৰিদ্ৰ সমস্যা, উপাৰ্জন আৰু মানুহৰ দুৰ্বলতাৰ বহুতো ক্ৰমিক পাৰ্থক্য আমি দেখিবলৈ পোৱা যাওঁ। এই অঞ্চলসমূহত আমি দেখিছোঁ যে ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত আমি যদি উত্তৰ পূৰ্বাঞ্চলৰ লগত তুলনা কৰি চাওঁ সেই জনজাতিসকলক, তেতিয়া আমি দেখিম কি বহুত পাৰ্থক্য আছে। কিছুমান জনজাতি হয়তো অত্যন্ত পিছপৰা আছে, কিছুমান হয়তো বহুতে এডভান্স। কিছুমান ক্ষেত্ৰত আমি দেখিলোঁ জনজাতি হয়তো তেওঁলোকৰ ইকনমিক কণ্ডিশ্যন হয়তো খুবেই বেয়া, তেওঁলোকে দৰিদ্ৰতাৰ সীমা ৰেখাৰ তলত বসবাস কৰিছে। আৰু কিছুমান এনেকুৱাও জনজাতি দেখিছোঁ তেওঁলোক হয়তো খুবেই আগবঢ়া। এইকাৰণে আমি ভাৰতবৰ্ষখন যদি আমি ভালকে তন্ন তন্ন কৰি চাওঁ জনজাতিৰ ক্ষেত্ৰত, কিন্তু আমি বহুত ধৰণৰ পাৰ্থক্য দেখিম, বহুত ধৰণৰ ডিফাৰেঞ্চ আমি দেখা পোৱা যাওঁ। ৰাজ্যসমূহৰ ভিতৰত অঞ্চলত বাস কৰা আদিবাসীসকলৰ নিম্ন স্তৰত জনজাতিৰ দ্বাৰা চিন্তিত কৰা হয় সম্পদৰ ধাৰণা, মানৱ মূল্যবোধ নিম্ন স্তৰৰ, ৰাজনৈতিক অংশগ্ৰহণৰ অভাৱ, সিদ্ধান্ত লোৱাৰ প্ৰক্ৰিয়াৰ আৰু ৰাজনৈতিক কণ্ঠস্বৰ নোহোৱাৰ কাৰণে। আমি দেখোঁ যে বহুত ধৰণৰ এনেকুৱা জনজাতি আছে ভাৰতবৰ্ষত, তেওঁলোকে দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰাৰ বাস কৰিছে, কাৰণ কি তেওঁলোকৰ ৰাজনৈতিক কণ্ঠস্বৰ নাই, তেওঁলোকে পলিটিকেলি তেওঁলোকৰ কোনো তাৰ পৰা ৰিপ্ৰেজেণ্টেটিভ নোহোৱাৰ কাৰণেও কিন্তু তেওঁলোকে বহুত ক্ষেত্ৰত বেচিক নীডছৰ পৰা পিছ পৰি আছে। জনজাতীয় দৰিদ্ৰতা মুখ্য কাৰণসমূহৰ সংৰক্ষিত উপাদানশীলৰ সম্পদ যেনে ভূমি আৰু বান আৰু লগত অন্য খাপ খোৱা সামগ্ৰীৰ পৰা তেওঁলোকে বাদ পৰিছে। যেতিয়া আমি সংৰক্ষিত অঞ্চলৰ কথা আমি যেতিয়া ক'বলৈ যাওঁ, সেই সংৰক্ষিত অঞ্চলত বসবাস কৰা জনজাতিসকলৰ তেওঁলোকৰ ভূমিৰ অধিকাৰৰ পৰাও কিন্তু আমি বহু ক্ষেত্ৰত তেওঁলোকে সেই ভূমিৰ পৰাও তেওঁলোকে বহু ক্ষেত্ৰত কিন্তু তেওঁলোকক ছেপাৰেট কৰি দিয়া হৈছে। তেওঁলোকে সেই ভূমিৰ পৰাও কিন্তু তেওঁলোকৰ অধিকাৰ বহু ক্ষেত্ৰত কিন্তু আমি দেখিছোঁ কেতিয়াবা প্ৰব্লেম ক্ৰিয়েট কৰিছে, তেওঁলোকে সেই ভূমিৰ পৰা তেওঁলোকক বহিষ্কাৰ কৰা হৈছে। কি ক্ষেত্ৰত? যেতিয়া সেই ভূমিসমূহত ডেভেলপমেণ্টৰ কিছুমান প্লেন প্ৰজেক্ট কৰা হৈছে, তেতিয়া সেই ডেভেলপমেণ্ট প্লেন প্ৰজেক্টৰ কাৰণে যেতিয়া তেওঁলোকক স্থানান্তৰ কৰা হৈছে, নাইবা কেতিয়াবা আমি এনেকুৱাও দেখিছোঁ সেই ভূমি অঞ্চলত অন্য অজনজাতিৰ লোকসকলক বসবাস কৰাৰ ক্ষেত্ৰতো কিন্তু বহুত প্ৰব্লেম ক্ৰিয়েট হৈছে। সৰ্বাধিক গুৰুত্ব সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰতো কিন্তু তেওঁলোকক সেই জনজাতিসকলক আগ্ৰহীয়াৰ দিয়া নহয়। যেতিয়া তেওঁলোক সেই জনজাতিসকলে সেই ভূমিত তেওঁলোকৰ পক্ষত যেতিয়া কোনেও থিয় নহয়, তেওঁলোকৰ ভূমি অধিকাৰৰ ক্ষেত্ৰত যেতিয়া কোনেও থিয় নহয়, তেতিয়া আমি দেখিছোঁ এই জনজাতিসকলে বহুত প্ৰব্লেম ফেচ কৰিব লগা হৈছে। সম্পদৰ অধিকাৰ হেৰুৱাও আমি বহুত ক্ষেত্ৰত দেখিছোঁ, কেৱল তেওঁলোকৰ জীৱিকা প্ৰভাৱিত কৰা নহয় কিন্তু লগতে প্ৰভাৱিত কৰিছে তেওঁলোকৰ দৰিদ্ৰতাৰ ক্ষেত্ৰতো, তেওঁলোকক দৰিদ্ৰতালৈ ঠেলি দিয়াটো কিন্তু বহু ক্ষেত্ৰত আমি দেখিছোঁ। যেতিয়া সেই জনজাতিসকলে সেই অঞ্চলত বসবাস কৰাৰ পৰা তেওঁলোকক বঞ্চিত কৰা হৈছে, তেতিয়া সেই জনজাতিসকলক
সেই তেওঁলোকৰ বনৰ সম্পদৰ পৰা যেতিয়া তেওঁলোকক বহিষ্কাৰ কৰা হৈছে, তেওঁলোকক সেই বনৰ সম্পদক যেতিয়া ব্যৱহাৰ কৰিব বা তেওঁলোকক বাদ কৰা হৈছে, তেতিয়া কিন্তু আমি দেখিছোঁ তেওঁলোকে তাৰ জীৱিকাকে নহয় তেওঁলোকৰ লগতে তেওঁলোকে দৰিদ্ৰতাৰ ফালেও কিন্তু সোমাই যোৱাৰ আমি দেখিছোঁ। আৰু এইটো বহু ক্ষেত্ৰত হৈ আছে, তেওঁলোকে জীৱিকাৰ পৰা যেতিয়া বঞ্চিত হ'ব, কাৰণ কি এটা জনজাতিৰ কাৰণে কিন্তু বনেই হৈছে তেওঁলোকৰ মাতৃ, যিহেতু বনৰ লগতে তেওঁলোকে জড়িত হৈ আছে। আৰু যেতিয়াই তেওঁলোকে বনৰ পৰা তেওঁলোকক ছেপাৰেট কৰি দিয়া হ'ব, তেতিয়া অকল জীৱিকাৰ ক্ষেত্ৰতে নহয় তেওঁলোকে বহু ক্ষেত্ৰত নিজৰ এটা আইডেণ্টিটিৰ পৰা হয়তো তেওঁলোকে বঞ্চিত হ'ব পৰা যায়। আৰু তাৰ লগত আমি দেখিছোঁ এই ক্ষেত্ৰত তেওঁলোকে যেতিয়া বেলেগ এটা ইকনমিৰ লগত জড়িত হ'ব পটককে নোৱাৰে, কাৰণ কি তেওঁলোকে বনকে নিজকে মাতৃ হিচাপে গণ্য কৰিছে আৰু তেওঁলোকে নিজৰ জীৱিকা বনৰ লগতে জড়িত। আৰু যেতিয়া তেওঁলোকে এটা বেলেগ ধৰণৰ এটা জীৱিকা ল'বলৈ চেষ্টা কৰে, তেতিয়া কিন্তু বহুত সমস্যা তেওঁলোকে সন্মুখীন হয়। বিভিন্ন প্ৰকাৰ আৰু যেনেকৈ প্ৰৱধিকাৰ নিৰন্তৰ খহনীয়াৰ হয় সম্পদৰ, যাৰ ফলত জনজাতীয় লোকসকলে তেওঁলোকৰ জীৱিকাৰ পৰা নিৰ্ভৰ কৰে আৰু সেই জীৱিকা যেতিয়া তেওঁলোকৰ হাতৰ পৰা গুচি যায়, তেতিয়া তেওঁলোকে দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত বাস কৰিবলৈ বাধ্য হয়। আৰু আমি এনেকুৱাও দেখিছোঁ যেতিয়া তেওঁলোকৰ ভূমিখিনি যেতিয়া কিবা কায়দা কৰি মানে চলৰে যেতিয়া তেওঁলোকৰ ভূমি কাঢ়ি লোৱা, এনেকুৱা ঘটনা আমি বহুত দেখিছোঁ। আৰু সেই ঘটনা কিন্তু হৈ আছে ভাৰতবৰ্ষত, নোহোৱা নহয়। বহু ক্ষেত্ৰত আমি দেখিছোঁ জনজাতিসকলৰ ভূমি হস্তান্তৰ কৰা হৈছে অজনজাতিসকলৰ জৰিয়তে, নাইবা বনিয়াসকলৰ জৰিয়তে, জমিদাৰসকলৰ জৰিয়তে তেওঁলোকৰ ভূমি হস্তান্তৰ কৰা হৈছে। আৰু সেইকাৰণে তেওঁলোকে বহুত সমস্যাত তেওঁলোকে পৰিছে, কাৰণ কি সেই জনজাতিসকলক প্ৰতিনিধিত্ব কৰা কোনো পলিটিকেল ৰিপ্ৰেজেণ্টেটিভ নথকাৰ কাৰণে তেওঁলোকৰ যিখিনি ৰাইটছখিনি তেওঁলোকে হয়তো বহু ক্ষেত্ৰত নাজানে। আমি এনেকুৱাও দেখিছোঁ কি তেওঁলোকে যিখিনি উৎপাদন কৰে, তেওঁলোকে যিখিনি এগ্ৰিকালচাৰ প্ৰডাক্ট উৎপাদন কৰে, সেই প্ৰডাক্টখিনি তেওঁলোকে সঠিক মূল্য তেওঁলোকে নাপায়। বহু ক্ষেত্ৰত মাজৰ মানুহ মিডিল মেনে তেওঁলোকৰ পৰা তেওঁলোকক বহু ক্ষেত্ৰত বঞ্চিত কৰিছে। তেওঁলোকে যি সঠিক মূল্য পাব লাগে তাৰ ক্ষেত্ৰতো কিন্তু বহুতভাৱে তেওঁলোকে বঞ্চিত হৈছে। আমি যদি শিক্ষাৰ হাৰটো যদি চাবলৈ যাওঁ জনজাতীয় সমাজত, যদিও আগৰ তুলনাত জনজাতীয় সমাজত শিক্ষাৰ হাৰ যথেষ্ট পৰিমাণে আগবাঢ়ি গৈছে, কিন্তু আমি অজনজাতীয় সমাজৰ তুলনাত তেওঁলোকৰ শিক্ষাৰ হাৰ বহুতেই কম। নৱজাতকৰ মৃত্যুৰ ৰোগ অধিক, আৰু লগতে স্বাস্থ্যজনিত বহুত ধৰণৰ প্ৰব্লেমছ হয়, তেওঁলোকৰ হেল্থ প্ৰব্লেম ঢেৰ আছে। সেইকাৰণেও কিন্তু জনজাতিসকল আগবাঢ়ি যোৱাৰ পৰা বহুতখিনি প্ৰব্লেম তেওঁলোকে ফেচ কৰিছে। তাৰ লগতে আমি দেখোঁ কি তেওঁলোকে শিক্ষাৰ ক্ষেত্ৰত বহুতখিনি পিছ পৰি যোৱাৰ কাৰণ আৰু আছে, যেনেকৈ দৰিদ্ৰতাৰ কাৰণেও তেওঁলোকে বহুতখিনি শিক্ষাৰ আঁচনি তেওঁলোকে তাৰ এই শিক্ষাৰ আঁচনিৰ লগত তেওঁলোকে বহুতখিনি যিখিনি পাবলগীয়া বেনিফিট সেইখিনি নাজানে। আৰু সেইটোৰ কাৰণ আৰু এটা আছে, যিটো হ'ল পিছপৰা অঞ্চলত বাস কৰা। যেতিয়া জনজাতিসকলে পিছপৰা অঞ্চলত, দূৰণিপতীয়া অঞ্চলত বাস কৰে, তেওঁলোকলৈ সেইখিনি নলেজেই নাযায় যে তেওঁলোকৰ কিখিনি বেনিফিটছ আছে, তেওঁলোকক যিখিনি ৰিজাৰ্ভেশ্যন দিয়া আছে সেইখিনি হয়তো তেওঁলোকে বহুত ক্ষেত্ৰত নাজানে। সেই নজনাৰ কাৰণেও কিন্তু তেওঁলোকে বহুত ক্ষেত্ৰত পিছপৰা। তেওঁলোকে যিখিনি কোৱালিটি এডুকেশ্যন পাব লাগে আমাৰ ভাৰত চৰকাৰৰ পৰা, সেইখিনি হয়তো তেওঁলোকে নাপায় বহুত ক্ষেত্ৰত। হয়তো সেইটো অন্ধবিশ্বাসো হ'ব পাৰে, আৰু হয়তো সেই তেওঁলোকে সেই লেংগুৱেজৰ বিষয়ে আগ্ৰহ প্ৰকাশ নকৰিব পাৰে, হয়তো তেওঁলোকৰ একো ইচ্ছা নকৰাৰ কাৰণৰ ক্ষেত্ৰতো কিন্তু বহুত ক্ষেত্ৰত আমি দেখিছোঁ জনজাতিসকলৰ বহুত ক্ষেত্ৰত পিছপৰা থাকি যায়। অঞ্চল বিশেষকৈ হৈছে ৰাস্তা, বজাৰ, চিকিৎসাৰ শৈক্ষিক সুবিধাৰ দুৰ্বল দেখিছোঁ। দূৰণিপতীয়া অঞ্চলত আমি দেখিছোঁ ৰাস্তাৰ ক্ষেত্ৰত দেখিলোঁ বহুত পিছপৰা, আৰু সেইকাৰণে হয়তো তেওঁলোকে বহুত ক্ষেত্ৰত ডিপ্ৰাইভেশ্যন হৈছে। এই বহুত ক্ষেত্ৰত হেল্থৰ ক্ষেত্ৰত, এডুকেশ্যনৰ ক্ষেত্ৰত, যেতিয়া দূৰণিপতীয়া অঞ্চলত জনজাতিসকলে বাস কৰা, তেওঁলোকে যেতিয়া সঠিক সুবিধাখিনি নাপায়, তেতিয়া তেওঁলোকে বহু ক্ষেত্ৰত পিছপৰি থাকে, আৰু সেই পিছপৰাৰ ক্ষেত্ৰতে তেওঁলোকে আগবাঢ়ি যাব পৰা নাই। আৰু লগত আমি দেখিছোঁ আদিবাসীসকলৰ যোনটো তেওঁলোকৰ ডেভেলপমেণ্ট হ'ব লাগিছিল, হয়তো সেইটো হোৱা নাই। কিন্তু যদি সময়ৰ লগত তেওঁলোকে খাপ খুৱাই নিজকে আগবাঢ়ি যাব পাৰে, তেওঁলোকে যদি সময়ৰ লগত আগবাঢ়ি যায়, তেওঁলোকে সময়ৰ লগত নিজকে খাপ খুৱাই তেওঁলোকৰ পৰম্পৰাগত যিখিনি মানে ছুপাৰষ্টিচিয়াছ বিলিফ যদি বাদ দি তেওঁলোকে সময়ৰ লগতে শিক্ষাৰ জৰিয়তে তেওঁলোকে যদি আগবাঢ়ি যায়, নিশ্চয় তেওঁলোকে ইয়াৰ পৰা সঠিক ফল পাব। আৰু সেই ক্ষেত্ৰত
আমি বহুত ধৰণৰ মানে ৰিজাৰ্ভেশ্যন পলিচি দেখিছোঁ যিটো চৰকাৰে লৈ আছে সময়ে সময়ে জনজাতিসকলক আগবাঢ়ি লোৱাৰ ক্ষেত্ৰত। এতিয়া আমি নেক্সটটো আমি যোনটো পইণ্টছ আমি দেখিছোঁ সেইটো হ'ল জীৱিকাৰ প্ৰৱেশিকাৰ সম্পৰ্কীয় সমস্যা, ইছ্যুজ ৰিলেটেড টু এক্সেছ টু লাইভলিহুড। যিহেতু জনজাতিসকল বনৰ লগতে জড়িত, তেওঁলোকে বনকে তেওঁলোকৰ মাতৃ হিচাপে তেওঁলোকে গণ্য কৰে, কিন্তু যেতিয়া সেই বনক অজনজাতিসকলে আহি পেলাই দখল কৰে নাইবা বিনষ্ট কৰে, তেতিয়া কিন্তু জনজাতিসকলৰ জীৱিকাৰ ওপৰত অত্যন্ত প্ৰভাৱ পৰে। সেইটো মই আগতেও আলোচনা কৰিছোঁ, কিন্তু ইয়াতো সেইটো ক্ষেত্ৰত আমি হাইলাইট কৰিব পাৰোঁ কি জনজাতি লোকসকলৰ জীৱিকা উৎস যিহেতু বন, কিন্তু বনক যেতিয়া অজনজাতিসকল নাইবা চৰকাৰী কিছুমান প্ৰতিষ্ঠানে প্ৰজেক্ট ৱৰ্ক নাইবা কিবা নামৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত যেতিয়া সেই বন ধ্বংস কৰে, তেতিয়া তেওঁলোকৰ কিন্তু বহু ক্ষেত্ৰত সমস্যাত পৰি যায়। কিন্তু লগতে সঁজুলিৰ সুবিধা মূলসুঁতিৰ পৰা লগতে তেওঁলোকক আঁকোৱালি লোৱাৰো এটা কিন্তু পৰম্পৰা আছে। যদিও আমি জনজাতিসকলক আমি যদি চৰকাৰে ভাবিছে কি তেওঁলোকক সুবিধা দিব, তেওঁলোকে অকল বনৰ ওপৰতে নিৰ্ভৰ নকৰি তেওঁলোকে তেওঁলোকৰ লাইভলিহুড জীৱিকা অন্য ক্ষেত্ৰতো যদি তেওঁলোকে আঁকোৱালি ল'ব বিচাৰে জনজাতিসকলে, সেই সুবিধাও দিছে। কিন্তু চৰকাৰে অকল তেওঁলোকক যে সুবিধা দিব, জীৱিকাৰ সুবিধা দিব সেইটো নহয়, তাৰ লগতে চৰকাৰে গুৰুত্ব দিব লাগে কি জনজাতিসকলক তেওঁলোকে মূল সুঁতিলৈ অনা অজনজাতিসকলৰ লোকৰ লগত তেওঁলোকৰ মিলা পিছা হওক, আৰু লগতে তেওঁলোকে বিভিন্ন ধৰণৰ টেকনিকছ আৰু এডুকেশ্যন জৰিয়তে তেওঁলোকে মূল সুঁতিলৈ আহি পেলাই তেওঁলোকে নিজৰ লাইফষ্টাইলটো জীৱিকাৰ মানদণ্ড যাতে তেওঁলোকে উন্নতি কৰিব পাৰে তাৰ ওপৰে চৰকাৰে অধিক মাত্ৰাই গুৰুত্ব দিব লাগে। আমি দেখিছোঁ কি জনজাতি সম্প্ৰদায় আন সম্প্ৰদায়ৰ সৈতে একত্ৰিত হোৱা এক সমাজ ৰচিত কৰিব লাগে। চৰকাৰী কৃষি বন আৰু উন্নয়নৰ নীতিবোৰ গুৰুত্বপূৰ্ণ এই সম্প্ৰদায়ৰ তেওঁলোকৰ অৰ্থ সামাজিক বিকাশক সুযোগ প্ৰদান কৰিব লাগে। যিখিনি চৰকাৰী নীতি, সেই নীতিসমূহ জনজাতিৰ উন্নতিৰ লগতে অৰ্থ সামাজিক বিকাশৰ ক্ষেত্ৰতো অধিক গুৰুত্ব দিব লাগে। কেনেকৈ তেওঁলোকক ইকনমিকেলি লগতে সামাজিকভাৱে তেওঁলোকক কেনেকৈ আগবাঢ়ি আনিব পাৰে, মূল খুঁটিলৈ তেওঁলোকক কেনেকৈ আমি লৈ আনিব পাৰোঁ, সেইটো কিন্তু জনজাতিসকলৰ বাবে চৰকাৰে এটা গুৰুত্বপূৰ্ণ পদক্ষেপ ল'ব পাৰে। তাৰ লগতে আমি এইটোৱেই ক'ব পাৰোঁ, নেক্সট আমি যদি আমি পইণ্টছ কিছুমান আমি আলোচনা কৰোঁ, সেইটো হ'ল কৃষি নীতি, ভূমি আইন আৰু ভূমি বিচ্ছিন্নতাৰ মাজত জনজাতিসকলৰনো কি অৱস্থা হৈছে, সেইটো আমি দফাটো আমি আলোচনা কৰিম। এতিয়া জীৱিকাৰ এক মুখ্য হিচাপে ভূমি এক প্ৰত্যক্ষ আৰু অপৰিহাৰ্য ভূমিকা পালন কৰি কৃষি উৎপাদন আৰু সমৃদ্ধি ভূমিকা, কিন্তু কৃষি নীতিয়ে ৰাজ্যসমূহক ইয়াৰ এক উৎস পৰিৱেশৰ বহল কৰিছে। তুলনামূলক অকাৰ্যকৰী হিচাপে জনজাতীয় জনসংখ্যাৰ এক বৃহৎ অংশ জীৱিকা ভাৰতীয় ৰাজ্যসমূহ সম্পৰ্কিত উৎসাহিত কৰিছে, কিন্তু ৰাজ্যিক সম্পত্তি শাসন অব্যাহত আছে আৰু সাম্প্ৰদায়িক ভূমি কাৰ্যকলাপ প্ৰণালীটো গ্ৰহণ কৰাৰ হোৱা নাই। ফলস্বৰূপে ভূমি ব্যক্তিগত সম্পত্তি হিচাপে হোৱা নাই আৰু স্বয়ংক্ৰিয়ভাৱে ৰাজ্যিক সম্পত্তি হৈ আছে। য'ত বনভূমি অন্তৰ্ভুক্ত আছে, য'ত বনভূমি আছিল প্ৰাথমিকভাৱে জনজাতিৰ সম্প্ৰদায়ৰ মালিকিনি স্বত্ব, কিন্তু যেতিয়াই বহুতো আদিবাসীসকলে এলেকাত প্ৰয়োজনীয় জৰীপ কেতিয়াও কৰা হোৱা নাছিল, সেয়েহে বিশাল ভূমিৰ ওপৰত মানুহৰ অধিকাৰ আছিল যদিও কেতিয়াও চিনাক্ত কৰা নাই। যেতিয়া ট্ৰাইবেলসকলৰ জনজাতিসকলৰ যদিও তেওঁলোকৰ ভূমিত তেওঁলোকৰ অধিকাৰ আগৰ পাই আছে, কিন্তু সেইটো এক স্বীকৃতি দিয়া নাছিল আৰু সেই স্বীকৃতিৰ অবিহনে তেওঁলোকে থকাৰ কাৰণে তেওঁলোকে বহুত সমস্যাৰ সন্মুখীন হৈছে। সেইকাৰণে তেওঁলোকক কেতিয়াবা বেদখলকাৰী বুলিও কিন্তু কেতিয়াবা তেওঁলোকক ধৰা হৈছে। সেইকাৰণে তেওঁলোকৰ সেই মাটিৰ ওপৰত স্বীকৃতি প্ৰদানটো অত্যন্ত দৰকাৰী। যদিও মাটিখিনি এই জনজাতিৰ লোকসকলৰ দ্বাৰা প্ৰচলিতভাৱে মালিকীধীন আছে, কিন্তু সম্প্ৰদায়সমূহৰ লগত বৰ্ধিত কঙালীকৰণ আৰু কৃষকসকলৰ প্ৰান্তিকৰণে জনজাতীয় লোকসকলৰ জীৱিকা প্ৰভাৱিত কৰি আহিছে। যদিও সেইসকলৰ জনজাতিসকলৰ সেই সম্পত্তিৰ ওপৰত সেই বনৰ ওপৰত তেওঁলোকৰ অধিকাৰ আছে, কিন্তু সেই বনৰ ওপৰত অধিকাৰটো স্বীকৃতিপ্ৰাপ্ত হোৱা নাছিল। তাৰ বাবে যুগে যুগে সেই জনজাতিসকলে শোষণৰ তেওঁলোকে সন্মুখীন হৈছে, তেওঁলোকে সেই বঞ্চনাৰ সন্মুখীন হৈছে আৰু এই চৰকাৰী নীতিসমূহৰ বাবে তেওঁলোকে ভুল নীতিসমূহৰ বাবে তেওঁলোকৰ মাতৃভূমিতে তেওঁলোকে বহুত সমস্যাৰ সন্মুখীন হৈছে।
এতিয়া আমি নেক্সট যোনটো আমাৰ পইণ্ট আছে সেইটো আলোচনা কৰিলোঁ, সেইটো হৈছে ট্ৰাইব আৰু ফৰেষ্ট, জনজাতি আৰু অৰণ্য। জনজাতি আৰু অৰণ্য যদি আমি প্ৰথমতে ক'ব গ'লে দুটাই ইটো এটা পইচাৰ ইটো পিঠি বুলি ক'ব পাৰোঁ। কাৰণ কি, জনজাতি অবিহনে অৰণ্য থাকিব নোৱাৰে বা অৰণ্যৰ অবিহনে জনজাতি থাকিব নোৱাৰে, অৰণ্যৰ অবিহনে জনজাতি আমি কল্পনাই কৰিব নোৱাৰোঁ। কাৰণ কি, জনজাতি বুলি ক'ব গ'লে অৰণ্যৰ এটা ওতঃপ্ৰোতভাৱে সম্পৰ্ক আছে। কিছুমান জনজাতিয়ে গোটেই চিকাৰ আৰু খাদ্যৰ সংগ্ৰহ ওপৰতে কিন্তু নিৰ্ভৰ কৰে। তেওঁলোকে একমাত্ৰ জীৱিকা হিচাপে অনুশীলন কৰে, কিন্তু তেওঁলোকৰ বেছিভাগে খেতি আৰু কৃষি শ্ৰমিক হিচাপে নিয়োজিত হৈ আছে। তেওঁলোকৰ এটা সৰু অংশ ইয়াৰ পৰা লাভৱান প্ৰাপ্ত কৰে। চৰকাৰ সুৰক্ষামূলক ব্যৱস্থা যেনে শৈক্ষিক সংৰক্ষণ, নিযুক্তি, ৰাজনৈতিক সংৰক্ষণ পৰাও তেওঁলোকে বহুত ক্ষেত্ৰত বেনিফিট হৈছে। জনজাতিসকলৰ অৰণ্য আৰু অন্য প্ৰাকৃতিক সম্পদৰ ওপৰত নিৰ্ভৰশীলতা হৈছে যথেষ্ট। তেওঁলোকে কৃষি কাৰ্যকলাপবোৰ অৰণ্যৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত। অৰণ্যৰ খাদ্য এক মুখ্য উৎস হিচাপে তেওঁলোকৰ বাবে মুখ্য উৎসৱ। কাৰণ কি, এই অৰণ্যৰ পৰাই তেওঁলোকে তেওঁলোকৰ ডেইলি ফুড ফিউল, তেওঁলোকে বহুত ক্ষেত্ৰত, কিন্তু তেওঁলোকে জনজাতিসকলে অৰণ্যৰ ওপৰত বহু ক্ষেত্ৰত নিৰ্ভৰশীল। আৰু এনেকুৱা জনজাতি কিছুমান আছে আমি ভাৰতবৰ্ষত, তেওঁলোকে য'ত সেই জনজাতিসমূহে একোটা নিৰ্দিষ্ট জীৱিকাৰ ওপৰতে নিৰ্ভৰশীল। হয়তো তেওঁলোকে চিকাৰ কৰিয়ে চলিছে, হয়তো এনেকুৱা জনজাতি কিছুমান আছে তেওঁলোকে মাছ মাৰিয়ে তেওঁলোকে নিজৰ জীৱন নিৰ্বাহ কৰিছে, সেনেকুৱা তেওঁলোকে প্ৰকৃতিৰ ওপৰত মুঠতে অত্যন্ত ভৰসা কৰিয়ে চলিছে। কিন্তু অকল প্ৰকৃতিৰ ওপৰতে ভৰসা কৰাৰ কাৰণে আমি এনেকুৱা জনজাতি দেখিছোঁ কিছুমান হয়তো বিলুপ্ত হৈ গৈছে। তেওঁলোকে নেচাৰৰ ওপৰতে ইমান ভৰসা কৰি চলাৰ কাৰণে হয়তো এই প্ৰগতিশীল সমাজত তেওঁলোকৰ কিছুমান অস্তিত্ব হয়তো নোহোৱা হৈ গৈছে। কাৰণ কি, সময়ৰ লগত পৰিৱৰ্তন হৈছে, সময়ৰ লগত বহুতখিনি ক্ষেত্ৰত আমি দেখিছোঁ সমাজখন আগুৱাই গৈছে, আৰু এই সমাজৰ আগুৱা সমাজৰ লগত তেওঁলোকে নিজৰ জীৱিকাটো হয়তো সময়ৰ লগত পৰিৱৰ্তন কৰিবলৈ বাধ্য হৈছে। আৰু সেই জীৱিকাৰ লগত বহু ক্ষেত্ৰত সংস্কৃতিও জড়িত আছে, কিন্তু জীৱিকাৰ লগত যিহেতু সংস্কৃতি জড়িত আছে, এইকাৰণে জনজাতিসকলে নিজৰ সংস্কৃতিৰ কিছু এলিমেণ্টছ হয়তো সময়ৰ লগত পৰিৱৰ্তন কৰিব লগা হৈছে। কাৰণ কি, তেওঁলোকে সেই নিজৰ জীৱিকাৰ বহুত ক্ষেত্ৰত পৰিৱৰ্তন কৰিছে। আমি দেখিছোঁ কি, জনজাতিসকলে একোটা বনৰ পৰা তেওঁলোকৰ খাদ্য যেনেকৈ পাত ফুল নাইবা অন্য সামগ্ৰী আহৰণ কৰে, আৰু সেই আহৰণ কৰা সামগ্ৰী তেওঁলোকে বিক্ৰীও কৰে তেওঁলোকৰ জীৱিকা হিচাপে। কিন্তু এই যে নতুনকৈ যে মানে চৰকাৰী নীতি নাইবা সেই ক্ৰমান্বয়ে যে চৰকাৰৰ বিভিন্ন ডেভেলপমেণ্ট প্ৰজেক্টৰ ক্ষেত্ৰত, কিন্তু এই ক্ষেত্ৰত জনজাতিৰ ক্ষেত্ৰত কিন্তু বহুতখিনি প্ৰব্লেম হৈছে। যিহেতু তেওঁলোকে সেই ডেভেলপমেণ্ট প্ৰজেক্টৰ কাৰণে তেওঁলোকৰ বিশেষ ভূমি অধিকাৰ কৰি লৈছে, আৰু নাইবা সেই তেওঁলোকৰ ভূমি অধিকাৰৰ কাৰণে তেওঁলোকে বেলেগ এটা ঠাইলৈ যাব লগা হৈছে, স্থানান্তৰ কৰা হৈছে, সেই ক্ষেত্ৰত তেওঁলোকৰ কিছু আইডেণ্টিটি ক্ৰাইচিছ তেওঁলোকে ফেচ কৰিছে। জনজাতিসকলে যেনেকে ভূমিৰ ওপৰত খুবেই নিৰ্ভৰশীল, তাৰ লগতে তেওঁলোকে কিন্তু ভূমিৰ পৰা তেওঁলোকে এটা তেওঁলোকৰ জীৱিকা, তেওঁলোকে জীৱিকাও তেওঁলোকে ভূমিৰ ওপৰত বহুত নিৰ্ভৰশীল। কাৰণ কি, সেই জীৱিকাৰ জৰিয়তে তেওঁলোকে এটা পৰিয়াল পোহপাল দি আছে। আৰু আমি দেখিছোঁ বহু জনজাতি এনেকুৱা আছে যিসমূহে নিজৰ জীৱিকা হয়তো পৰিৱৰ্তন কৰিছে, সেই জীৱিকা পৰিৱৰ্তন কৰিছে কাৰণ কি, এই সমাজত যোনটো সমাজৰ লগত তেওঁলোকে খাপ খুৱাবলৈ, তেওঁলোকে পৰিৱৰ্তনশীল সমাজৰ লগত খাপ খুৱাবলৈ তেওঁলোকে জীৱিকা তেওঁলোকে পৰিৱৰ্তন কৰিছে। জনজাতীয় লোকৰ বিশ্বাস আছে, জনজাতিসকলে নিজৰ বনক তেওঁলোকে দেৱতা হিচাপে গণ্য কৰে, তেওঁলোকে বনক তেওঁলোকৰ মাতৃ হিচাপে গণ্য কৰে। আমি দেখিছোঁ বহু ক্ষেত্ৰত জনজাতি লোকসকলে বিশ্বাস কৰে যে দেৱতা বা আত্মাবোৰ অৰণ্যৰ গছৰ ভিতৰত আছে। সেইকাৰণে জনজাতিক আমি দেখিছোঁ জনজাতিয়ে নিজৰ বনক নিজৰ মাতৃ হিচাপে গণ্য কৰে, আৰু লগতে নিজৰ দেৱতা তেওঁলোকক দেৱতা হিচাপে তেওঁলোকক পূজাও কৰে। আমি এনেকুৱা বহুত উদাহৰণ দেখিছোঁ ভাৰতবৰ্ষত, বহুত জনজাতি আছে যিসমূহে প্ৰকৃতিক তেওঁলোকৰ বনক তেওঁলোকৰ দেৱতা হিচাপে উপাসনা কৰে। আৰু বিশেষ কিছুমান মন্দিৰো আছে, আমি দেখি যদি আমি চাওঁ ভাৰতবৰ্ষৰ এনেকুৱা বহুত ঠাইত কিছুমান বিশেষ মন্দিৰ আছে য'ত জনজাতিসকলে
তেওঁলোকৰ বনক বনৰ মন দেৱতা হিচাপে পূজিত কৰে, তেওঁলোকৰ তেওঁলোকৰ ভক্তি বস্তু হিচাপে বন সম্পদক তেওঁলোকে ভৌতিক আৰু আধ্যাত্মিক অস্থিৰতাৰ মুখ্য উৎস হিচাপে জনজাতিসকলৰ মাজত বিৰাজমান। জনজাতীয় নিয়ন্ত্ৰণ থকা ভূমি আৰু বনাঞ্চল ৰাজ্যিক নিয়ন্ত্ৰণলৈ অনা হৈছে। উপনিৱেশ শাসনৰ সহায় সময়ত আৰু স্বাধীনতাৰ পিছত বংশ গাঁও ভূমিৰ মালিকীন স্বত্ব হেৰুৱাব লগা হৈছে। ইয়াৰ উপৰিও স্থানান্তৰী কৃষিৰ স্বীকৃতি নিদিয়াৰ উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰে বৈধ কৃষি পদ্ধতি হিচাপে বিদ্যমান আছিল, কিন্তু বিৰোধিতাপূৰ্ণভাৱে উপনিৱেশ ভাৰতত পিছত ৰাজ্যখনে উপনিৱেশ নীতি অব্যাহত ৰাখিছে। ফলস্বৰূপে লাখ লাখ স্থানান্তৰীয় কৃষক কোনো বৈধ অধিকাৰ নোহোৱাকৈ শতিকা ধৰি তেওঁলোকে নিজৰ অৰণ্যত বাস কৰিব লগা হৈছে। যিহেতু শ্বিফটিং কাল্টিভেশ্যনটো বহু ৰাজ্যত এইটো বন্ধ কৰি দিছে, তেতিয়া আমি কি দেখিছোঁ কি যিহেতু জনজাতিসকলে তেওঁ সেই কৃষিটোৰ লগত তেওঁলোকৰ বহুখিনি সংস্কৃতি জড়িত আছে, আৰু যেতিয়াই সেইটো বন্ধ কৰি দিয়া হ'ল তেতিয়া তেওঁলোকে এটা বেলেগ ঠাইত যাব লগা হ'ল। তেওঁলোকৰ সেই জেগাৰ পৰা তেওঁলোকক স্থানান্তৰ কৰা হৈছে, আৰু সেই যুগে যুগে আমি দেখিছোঁ বহুত জেগাত এতিয়াও সেই জেগাসমূহ কিন্তু মালিকিনী স্বত্ব যদিও তেওঁলোকৰ থাকিব লাগে, ভূমিপুত্ৰ বুলি আমি কওঁ, তথাপি কিন্তু তেওঁলোকৰ একো স্বীকৃতিৰ অবিহনে তেওঁলোকে জনজাতিসকলে যুগে যুগে তাতে বসবাস কৰিব লগা হৈছে। ভূমি আৰু অৰণ্যৰ ওপৰত জনজাতীয় লোকসকলৰ পৰম্পৰাগত অধিকাৰ আছে, আৰু সেই অধিকাৰ আমি আগৰ পৰাই দেখিছোঁ, কিন্তু সেইটো ৰেকৰ্ডেড হোৱা নাছিল আৰু সেইটো স্বীকৃতি নোহোৱাৰ কাৰণেই তেওঁলোকে বহুত সমস্যাত তেওঁলোকে ভুগিব লগা হৈছে। অৰণ্যৰ ওপৰত উদ্যান আৰু অভয়াৰণ্যৰ সৃষ্টিত ভূমিবোৰত এই সম্প্ৰদায়বোৰত তেওঁলোকৰ জীয়াই থকাৰ অধিকাৰৰ পৰা বাদ দিয়া হৈছে। উদ্ভিদ আৰু প্ৰাণীৰ সংৰক্ষণৰ এক জৰুৰী প্ৰয়োজনীয়তা হিচাপে স্বীকৃতি দিয়া হৈছে, কিন্তু বন আৰু ইয়াৰ উৎপাদিত সামগ্ৰীৰ জনজাতীয় অধিকাৰ নিষ্পত্তি ৰখা হোৱা নাছিল। আন্তৰিকতা আৰু গম্ভীৰ্যৰ অভাৱত আমি দেখিছোঁ কি জনজাতিসকলৰ যোনটো নীতি, যোনখিনি চৰকাৰী নীতি, সেই নীতি কিন্তু জনজাতিসকলৰ একজেক্ট হিচাপে ভাল হিচাপে সেইটো ফলপ্ৰদায় হোৱা নাই। কাৰণ কি, সেই নীতিসমূহ যেতিয়া অৱলম্বন কৰা যায় তেতিয়া বহুতখিনি চেঞ্জেছ আনিব লগা হয়। আৰু আমি বহু ক্ষেত্ৰত দেখিছোঁ যেতিয়া চৰকাৰ ৰাষ্ট্ৰীয় উদ্যানসমূহ যেতিয়া স্থাপন কৰা যায় তেতিয়া সেই বন্যপ্ৰাণীসমূহৰ যি সংৰক্ষণৰ ওপৰত গুৰুত্ব দিয়ে, গছ গছনিসমূহৰ সংৰক্ষণৰ ওপৰত গুৰুত্ব দিয়ে। আৰু কিন্তু ইটো ক্ষেত্ৰত আমি দেখোঁ কি জনজাতিসকলে কিন্তু সেই বনপ্ৰাণী সেই গছৰ ওপৰতে নিৰ্ভৰশীল। যেতিয়া এনেকুৱা দুটা ফৈদৰ মাজত কনফ্লিক্ট আহি যায় সেই কনফ্লিক্ট অহাৰ ক্ষেত্ৰতো কিন্তু আমি দেখিছোঁ জনজাতিসকলে নিজৰ ভূমি এৰিবলৈ বাধ্য হয় আৰু সেই তেওঁলোকে নতুন এটা ঠাইত যাব লগা হয়। যেতিয়া বহুত ধৰণৰ এনেকুৱা প্ৰজেক্ট কিছুমান ডেভেলপমেণ্ট কনজাৰ্ভেশ্যন এৰিয়াৰ ক্ষেত্ৰত আহি যায় তেতিয়া কিন্তু জনজাতিসকলে নিজৰ ভূমি এৰি যাবলৈ বাধ্য হৈ যায়। তাৰপিছত আমি এনেকুৱাও দেখিছোঁ ভূমি আৰু জীৱিকা হেৰুৱা আৰু কিছুমান উদাহৰণ দেখিছোঁ জনজাতিসকলৰ ইয়াৰ পৰা আঁতৰাই ৰখাৰ বাবে জীৱিকা উৎস হেৰুৱায়। স্থানান্তৰী কৃষিৰ ক্ষেত্ৰত আমি দেখিলোঁ, মই আগতেও ক'লোঁ স্থানান্তৰী কৃষি ধ্বংসাত্মক বুলি কৈছে, কাৰণ কি যিহেতু দুই তিনি বছৰ কৰাৰ পিছত সেই কৃষিৰ যি ভূমি আছে তাৰ উৰ্বৰতা শক্তি নোহোৱা হৈ যায়। আৰু সেই ক্ষেত্ৰত আমি দেখিছোঁ এই চৰকাৰে সেইটো কৃষিটো বন্ধ কৰিব দিয়া হ'ল আৰু তাৰ কাৰণে বহুত জীৱিকা বহুত জনজাতিসকলে যোনটো তাৰ লগতে নিজৰ জীৱিকা তেওঁলোকে আহৰণ কৰি ৰাখিছে সেই জীৱিকা তেওঁলোকে বাদ দিব লগা হৈছে। সেই জীৱিকা বাদ দিয়াৰ লগে লগে তেওঁলোকে এটা নতুন ঠাইত যাব লগা হৈছে আৰু সেই নতুন ঠাইত তেওঁলোকে এডজাষ্টমেণ্ট কৰাৰ ক্ষেত্ৰতো বহুত প্ৰব্লেম ফেচ কৰিছে আৰু সেই যোনটো প্ৰব্লেম সেই চাইক্লিক যোনটো সমস্যা সেইটো বৰ্তমান চলিয়ে আছে। তাৰ লগত আমি যদি প্ৰাক স্বাধীনতাৰ ভাৰতৰ জনজাতিৰ ভূমিকা আৰু জীৱিকাৰ হেৰুৱাৰ কথা বিষয়ে আমি যদি আলোচনা কৰোঁ তেতিয়াও কিন্তু বহু ক্ষেত্ৰত আমি বহুত কথা আমি জানিব পাৰিম। যেনেকৈ আমি দেখিছোঁ যেতিয়া ইণ্ডিপেণ্ডেন্সৰ আগত ভাৰত স্বাধীনতাৰ আগত আমি দেখিছোঁ জমিদাৰী প্ৰথা আছিলে আৰু ইংৰাজসকলে তেওঁলোকৰ কূটনীতি তেওঁলোকৰ যি শোষণ কাৰ্যৰ কাৰণে জনজাতিসকলৰ ওপৰত যথেষ্ট পৰিমাণে তেওঁলোকে প্ৰভাৱ পেলাইছে। সেই শোষণ কাৰ্যৰ কাৰণে তেওঁলোকে জনজাতিসকলে শোষণৰ ওপৰত তেওঁলোকে মাত মাতিছে, তেওঁলোকে তাৰ বিৰুদ্ধে তেওঁলোকে মাত মাতিছে আৰু তেওঁলোকে আন্দোলনত যোগদান দিছে। ভাৰতৰ যেতিয়া স্বাধীনতা সংগ্ৰামৰ
তেওঁলোকে কিন্তু জনজাতিসকলে এটা গুৰুত্বপূৰ্ণ ভূমিকা অৱলম্বন কৰিছে। আমি এনেকুৱা বহুতো উদাহৰণ দেখিছোঁ য'ত জনজাতিসকলে ভাৰতবৰ্ষৰ স্বাধীনতাৰ ভাৰতীয় স্বাধীনতাৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা দিছে। কাৰণ কি, যেতিয়াই সেই উপনিৱেশসকলে শাসন কৰিছিল ভাৰতবৰ্ষত, তেওঁলোকৰ সেই কূটনীতিৰ কাৰণে কিন্তু আমাৰ জনজাতিসকলে বহু ক্ষেত্ৰত চাফাৰ কৰিছে। তেওঁলোকৰ সেই টেক্স কালেকশ্যনৰ যিখিনি নীতি, তেওঁলোকৰ যি শোষণ কাৰ্য, জমিদাৰী পথাৰ যি শোষণ কাৰ্য, যি লেবাৰ ছিষ্টেম আছিল, ফ্ৰী ৱেজ লেবাৰ আছিলে, সেই লেবাৰ ছিষ্টেমৰ কাৰণেও, লগত জমিদাৰী যি শোষণ কাৰ্যৰ কাৰণেও কিন্তু জনজাতিসকলে বহু ক্ষেত্ৰত চাফাৰ কৰিছিলে। তাৰপিছত যেতিয়া ভাৰতবৰ্ষ স্বাধীন হ'ল, তাৰপিছতো কিন্তু আমি ক'ব নোৱাৰোঁ যি মানে জনজাতিসকল যে খুব তেওঁলোকে খুব ডেভেলপ হৈছে সেইটো আমি ক'ব নোৱাৰোঁ। কি তেওঁলোকে খুবেই ডেভেলপমেণ্ট তেওঁলোকৰ মাজত আনিছে সেইটো আমি ক'ব নোৱাৰোঁ। কাৰণ কি, তাৰপিছতো কিন্তু জনজাতিসকলৰ বহুত সমস্যাত ভুগিছে। আমি সেনেকুৱা ক'ব নোৱাৰোঁ কি স্বাধীনতাৰ পিছত দশকটো আছিল তীব্ৰ বিকাশৰ ভাৰতৰ পৰিকল্পনা। সেইখিনি সময়ত ভাৰতবৰ্ষ মানে একদম ডেভেলপমেণ্টৰ ক্ষেত্ৰত বহু ক্ষেত্ৰত গৈ আছিলে। এই জনজাতি সম্প্ৰদায়ৰ প্ৰান্তিকৰণৰ সময়তো আছিল মূলসুঁতিৰ বিকাশৰ পৰা ৰাজনিৰ্মাণ কেন্দ্ৰিক কাৰ্যসূচীৰ জৰিয়তে উপনিৱেশীকৰণ, উদ্যোগীকৰণ আৰু নগৰীয়কৰণৰ ক্ষেত্ৰত বহু ক্ষেত্ৰত প্ৰভাৱ পেলাইছে। যেতিয়াই ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পিছত যেতিয়া ৰাষ্ট্ৰ নিৰ্মাণৰ ক্ষেত্ৰত আহিলে, তেতিয়া কিন্তু আমি দেখিছোঁ কি উদ্যোগীকৰণ আৰু নগৰীকৰণৰ কাৰণে বহুতখিনি জনজাতিসকলে তেওঁলোকৰ জীৱিকাৰটো কিন্তু বহুতখিনি ক্ষেত্ৰত প্ৰভাৱ পেলাইছে। এই প্ৰক্ৰিয়াতে সৈতে ডাঙৰ বান্ধ নিৰ্মাণ, অন্তৰ্গাঁথনি, নাইবা বহুত ধৰণৰ যদি আমি মাইন খোলা, কোল মাইন্সৰ ক্ষেত্ৰত ক'লোঁ, নাইবা প্ৰাকৃতিক সম্পদৰ ওপৰত অত্যাধিক শোষণ কাৰ্যও কিন্তু চলিছে। আমি এইটো ক'ব নোৱাৰোঁ কি ভাৰত স্বাধীন হোৱাৰ পিছত যে জনজাতিসকলৰ তেওঁলোকৰ বহু ক্ষেত্ৰত যে ডেভেলপমেণ্ট হৈছে এইটো আছে, নো ডাউট হৈছে ডেভেলপমেণ্ট, কিন্তু তাৰ লগতে কিন্তু সেই ডেভেলপমেণ্টৰ লগতে কিন্তু জনজাতিসকলে সেই ডেভেলপমেণ্টৰ মূল্য দিব লগা হৈছে। কেনেকৈ, তেওঁলোকৰ সেই জীৱিকাৰ ক্ষেত্ৰত, তেওঁলোকৰ জীৱিকাৰ ক্ষেত্ৰত কিন্তু বহু ক্ষেত্ৰত পৰিৱৰ্তন আহিছে। তেওঁলোকৰ জীৱিকা বহু আগৰ যেনেকুৱা জীৱিকা তেওঁলোকে আছিল, তেওঁলোকে যি জীৱিকা অৱলম্বন কৰিছিল, এতিয়া সেই জীৱিকাৰ বহু ক্ষেত্ৰত তল আকাশ পাতাল ডিফাৰেঞ্চ আহি গৈছে। এতিয়া জনজাতি অস্থিৰতা, জনজাতীয় অস্থিৰতাও কিন্তু আমি দেখিছোঁ, অস্থিৰতা, ট্ৰাইবেল আনৰেষ্ট বহু ক্ষেত্ৰত যেতিয়া ট্ৰাইবেল সমাজত, তেওঁলোকৰ জনজাতীয় সমাজত সমস্যাৰ সন্মুখীন হয়, সেই ডেভেলপমেণ্টৰ কাৰণেই হওক নাইবা যি কাৰণেতে নহওক, তেতিয়া কিন্তু আমি জনজাতীয় সমাজত আমি বহুতখিনি অস্থিৰতা দেখিছোঁ। বৰ্ধিত বন শোষণ সৈতে বন জনজাতীয় সম্প্ৰদায়ৰ অভিজ্ঞতা লাভ কৰিছে, তেওঁলোকৰ বাসস্থানৰ ওপৰত তেওঁলোকৰ নিয়ন্ত্ৰণ এক ক্ৰমান্বয়ে ক্ষতি হোৱা দেখা পাইছে। আমি দেখিছোঁ যেতিয়াই সেই ডেভেলপমেণ্টৰ হোৱাৰ কাৰণে, যেতিয়া বহুত ধৰণৰ চৰকাৰে বহুত ধৰণৰ পদক্ষেপ লৈছে লোৱাৰ কাৰণে, কিন্তু সেই প্ৰজেক্টসমূহ যেতিয়া ইমপ্লিমেণ্ট কৰা হৈছে, তেতিয়া কিন্তু সেই বনভূমিসমূহৰ ওপৰত যথেষ্ট মানে শোষণ কাৰ্য চলা বুলি ক'ম, যথেষ্ট বনভূমিৰ ওপৰত যথেষ্ট প্ৰভাৱ পৰিছে। আৰু বনভূমিৰ ক্ষেত্ৰত আমি দেখিলোঁ ট্ৰাইবেল সমাজত বহুতখিনি তেওঁলোকে জীৱিকা হেৰুৱাৰ লগতে তেওঁলোকে নিজৰ বাসস্থানো কিন্তু ক্ৰমান্বয়ে ক্ষতি হৈছে, তেওঁলোকৰ বাসস্থানো কিন্তু ক্ৰমান্বয়ে এই ক্ষেত্ৰত প্ৰভাৱ পৰিছে, তেওঁলোকে এই বাসস্থান এৰি বেলেগ বাসস্থানলৈ যাবলৈ বাধ্য হৈছে। তাৰপিছত আমি সমস্যাখিনিও আলোচনা কৰি লওঁ, ভাৰতীয় জনজাতিৰ সমস্যানো কি কি। সমস্যা বুলি ক'ব গ'লে বহুত সমস্যা আছে। প্ৰথমটো সমস্যা যদি আমি আলোচনা কৰিলোঁ, প্ৰথমটো হ'ল প্ৰাকৃতিক সম্পদৰ ওপৰত নিয়ন্ত্ৰণ হেৰুৱা। প্ৰাকৃতিক সম্পদৰ ওপৰত নিয়ন্ত্ৰণ তেওঁলোকে হেৰুৱাব লগা হৈছে। ব্ৰিটিছ আগমনৰ আগে জনজাতিসকলে ভূমি, বনাঞ্চল, বন্যপ্ৰাণী, প্ৰাণী, মাটি, মাছ আদিৰ দৰে প্ৰাকৃতিক সম্পদৰ ওপৰত মালিকীস্বত্ব আৰু ব্যৱস্থাপন্ন বাধাহীন অধিকাৰ উপভোগ কৰিছিল। ভাৰত উপনিৱেশকৰণৰ আগমনৰ আৰু জনজাতি বসতিপূৰ্ণ অঞ্চলত খনিজ আৰু অন্য সম্পদৰ আৱিষ্কাৰ হোৱাৰ লগে লগে এই অঞ্চলবোৰত বাহিৰৰ লোকসকলৰ বাবে মুক্ত বিচৰণ আৰম্ভ হ'ল। যেতিয়াই ভাৰতবৰ্ষ স্বাধীন হ'ল, তাৰপিছত নতুন নতুন খনিজ পদাৰ্থ আৱিষ্কাৰ হোৱাৰ লগে লগে, সেই আৱিষ্কাৰৰ লগে লগে অজনজাতীয় লোকৰ বাবে জনজাতীয় অঞ্চলসমূহ এক মানে
মানে তেওঁলোকৰ বাবে গোল্ডেন চান্সৰ নিচিনা হৈ গ'ল আৰু মুকলি বজাৰৰ নিচিনা হৈ গ'ল। তেওঁলোকে সেই স্থানত যোৱাৰ কাৰণে গৈ পেলাই তেওঁলোকে সেই স্থানত তেওঁলোকে বহুত ধৰণৰ ডেভেলপমেণ্ট প্ৰজেক্ট ইনিচিয়েটিভ লোৱা আৰম্ভ কৰিলে আৰু আমি দেখিছোঁ ৰাজ্যিক নিয়ন্ত্ৰণৰ জনজাতীয় নিয়ন্ত্ৰণ স্থান লৈছিল। ইয়াৰ ফলত ভূমিৰ ওপৰত মালিকী স্বত্ব অধিকাৰ আস্তে আস্তে ট্ৰাইব জনজাতিসকলে হেৰুৱাব লগা হৈছিল। ঋণগ্ৰস্ত অসাধু জমিদাৰ মহাজন ঠিকাদাৰ আৰু বিষয়াসকলৰ বাবে কিন্তু জনজাতিসকলে বহু ক্ষেত্ৰত তেওঁলোকে চাফাৰ কৰিব লগা হৈছিল। যেতিয়াই সেই সেইসমূহ যেতিয়া আমাৰ ভুল নীতিৰ বাবে যেতিয়া জনজাতীয় অঞ্চলসমূহত ভুল নীতি নাইবা অজনজাতিসকল সোমাই পৰিল তেতিয়া কিন্তু বহু ক্ষেত্ৰত তেওঁলোকৰ লাইফষ্টাইলৰ ওপৰত বহুত প্ৰভাৱ পৰিল আৰু লগতে তেওঁলোকে অধিকাৰটো যোনটো তেওঁলোকৰ প্ৰাকৃতিক সম্পদৰ ওপৰত যিটো অধিকাৰ যোনটো জন্মৰ পৰাই তেওঁলোকৰ অধিকাৰ আছিল তেওঁলোকে আস্তে আস্তে হেৰুৱাব লগা হৈছিল। তাৰপিছত আমি দেখিলোঁ আমি ট্ৰাইবেল সমাজত দেখিছোঁ শিক্ষাৰো কিন্তু কিছু ক্ষেত্ৰত অভাৱ আছে। শিক্ষাৰ অভাৱৰ ক্ষেত্ৰতো কিন্তু তেওঁলোকে আগবাঢ়ি যাব পৰা নাই, হয়তো সেই বেনিফিটছখিনি ল'ব পৰা নাই। দৰিদ্ৰতা লগত কিছুমান জনজাতিৰ যাযাবৰ জীৱনশৈলীও আছে, অঘৰী জীৱনো আছে। সেই ক্ষেত্ৰতো কিন্তু তেওঁলোকে এই শিক্ষাৰ যোনটো মাহাত্য সেইটো ক্ষেত্ৰত তেওঁলোকে ল'ব পৰা নাই। লগত আমি নেক্সট পইণ্টটো আমি আহিলোঁ, স্থানান্তৰ আৰু পুনৰ সংস্থাপনৰ প্ৰব্লেম আছে। সেই স্থানচ্যুতি আৰু পুনৰ সংস্থাপন স্বাধীনতাৰ পিছত উন্নয়ন প্ৰক্ৰিয়াৰ গুৰুত্ব গুটুৰ উদ্যোগ আৰু মূল খুঁটিৰ খণ্ডৰ ওপৰত আছিল। ফলস্বৰূপে বৃহৎ প্ৰকল্প বিদ্যুৎ প্ৰকল্পৰ ডাঙৰ বান্ধ গঢ়ি উঠাৰ বাবে বহু ক্ষেত্ৰত তেওঁলোকে ট্ৰাইবেলসকলে তেওঁলোকৰ ভূমি এৰি পেলাই বেলেগ স্থানত যাবলৈ বাধ্য হৈছিল। আমি দেখিছোঁ কি ট্ৰাইবেল সমাজত যেতিয়া নতুন নতুন ধৰণৰ বান্ধ নিৰ্মাণ হ'ল তেওঁলোকৰ এৰিয়াসমূহত তেতিয়া তেওঁলোকে প্ৰকল্পবিলাক আৰম্ভ হোৱাৰ কাৰণে তেওঁলোকে সেই স্থান তেওঁলোকৰ স্থানৰ তেতিয়া পৰিৱৰ্তন কৰিব লগা হৈছিল আৰু সেইকাৰণে বহুত বিবাদো হৈছিল। তাৰ লগত আমি দেখিলোঁ হেল্থৰ ক্ষেত্ৰতো আছে। ট্ৰাইবেল এৰিয়াসমূহত আমি দেখিছোঁ হেল্থৰ বহুত প্ৰব্লেমছ আছে আৰু সেই প্ৰব্লেমছৰ কাৰণেও কিন্তু জনজাতি সমাজসমূহ আগবাঢ়ি যাব পৰা নাই। তেওঁলোকৰ যি ছুপাৰষ্টিচিয়াছ বিলিফ আছে কিছুমান বেমাৰলৈ তেওঁলোকে হয়তো সেই ট্ৰেডিশ্যনেল মেডিচিনৰ জৰিয়তে তেওঁলোকে সমাধান কৰিব চেষ্টা কৰে। তাৰ কাৰণে তেওঁলোকে মেডিকেল ছায়েন্সৰ ওচৰত নাযায়, তেওঁলোকে পৰম্পৰাগত মেডিচিনকে তেওঁলোকে ভৰসা কৰিছে। এতিয়াও আছে, নকৰা নহয়, কিন্তু সেইকাৰণে তেওঁলোকে হয়তো বহুত সমস্যাটো সন্মুখীন হ'ব লগা হৈছে। হয়তো এনেকুৱাও দেখিছোঁ যে বহুত সময়ত তেওঁলোকে মৃত্যুৰ হাৰ তেওঁলোকৰ সমাজত বহুত বেছি হৈ যায়। তাৰ লগত লিংগ সমস্যাও আছে তেওঁলোকৰ মাজত। তাৰ লগত আমি দেখিছোঁ পৰিচয় সহনীয় সমস্যা সমাধান আমি দেখিছোঁ। পৰিচয় সহনীয়া কেনেকৈ হয়, ক্ৰমান্বয়ে জনজাতিসকলৰ পৰম্পৰাগত প্ৰতিষ্ঠান আৰু আইনবোৰৰ আধুনিক প্ৰতিষ্ঠানসমূহৰ সৈতে সংঘাত দেখিছোঁ। যিহেতু জনজাতীয় লোকসকলৰ মাজত তেওঁলোকক পৰিচয় হেৰুৱা সহনীয়া হেৰুৱা সমস্যা আমি দেখি আছোঁ। যিহেতু জনজাতিসকলৰ অঞ্চলত অজনজাতিসকল প্ৰৱেশ কৰাৰ কাৰণে তেওঁলোকৰ জীৱিকাৰ বহু ক্ষেত্ৰত প্ৰভাৱ পৰিছে, তেওঁলোকৰ সংস্কৃতিত বহু ক্ষেত্ৰত প্ৰভাৱ পৰিছে আৰু ক্ৰমান্বয়ে তেওঁলোকে পৰিচয় খহনীয়াৰ ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি যোৱা দেখিছে। তেওঁলোকৰ সেইটো এনেকুৱা আইডেণ্টিটি ক্ৰাইচিছ আহি গৈছে যিহেতু তেওঁলোকে নিজৰ সংস্কৃতিটো তেওঁলোকে কেনেকৈ বচাই ৰাখে, কাৰণ কি জনজাতিসকলৰ সংস্কৃতি তেওঁলোকৰ বনৰ লগতে জড়িত। তেওঁলোকে যদি বনখিনি সংৰক্ষণ কৰিব নোৱাৰে, তেওঁলোকৰ বনভূমিৰ পৰা যদি তেওঁলোকক বহিষ্কাৰ কৰি দিয়া হয় নাইবা তেওঁলোকে নিজৰ বনভূমিৰ পৰা যদি তেওঁলোকে আঁতৰি যাব লগা হয় তেতিয়া তেওঁলোকে নিজৰ পৰিচয়টো কেনেকৈ ৰাখিব। সেইকাৰণে পৰিচয় বজাই ৰাখিবৰ কাৰণে আমি দেখিছোঁ জনজাতিসকলে অত্যন্ত চেষ্টা কৰি আছে আৰু তাৰ কাৰণে বহুত ধৰণৰ ষ্ট্ৰাগল আমি দেখিছোঁ। ট্ৰাইবেলসকলে তেওঁলোকে জনজাতিসকলে তেওঁলোকৰ আইডেণ্টিটি স্বকীয় আইডেণ্টিটি মৰ্যাদা ৰাখিবলৈ বহুত পৰিশ্ৰম কৰি আছে আৰু তেওঁলোকে সেই আইডেণ্টিটি ৰাখিবৰ কাৰণে নিজৰ কালচাৰটো বহুত অৰ্গেনাইজেশ্যন তেওঁলোকে খুলিছে, তেওঁলোকে সংস্থা খুলিছে যাৰ জৰিয়তে তেওঁলোকে নিজৰ পৰিচয় যাতে খহনীয়া নহয়, তেওঁলোকে যাতে নিজৰ সংস্কৃতি তেওঁলোকৰ একতা বান্ধো যাতে তেওঁলোকে ৰাখিব পাৰে তাৰ কাৰণে তেওঁলোকে বহুত ক্ষেত্ৰত চেষ্টা কৰি আছে। আৰু এই সমস্যাসমূহ যদি আমি সমাধান কৰিব পাৰোঁ তেতিয়া আমি দেখিম কি জনজাতিসকলে তেওঁলোকে বহু ক্ষেত্ৰত আগুৱাই যাব পাৰিব আৰু তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰি তেওঁলোকে নিজৰ এটা স্বকীয় পৰম্পৰা স্বকীয় যোনটো তেওঁলোকৰ আইডেণ্টিটি আছে সেইটো ৰাখিব পাৰিব। আৰু সেই ক্ষেত্ৰতে আমি ক'ব পাৰোঁ চৰকাৰৰ নীতিসমূহ যদি জনজাতিৰ পক্ষে যায়
কেতিয়া জনজাতিৰ সমস্যা কেতিয়াও তেওঁলোকে কেতিয়াও সমস্যাত নপৰে। ইকাৰণে চৰকাৰৰ নীতিসমূহ যদি জনজাতিৰ পক্ষত গৈ পেলাই তেওঁলোকৰ জনজাতিৰ সংস্কৃতিক যদি সন্মান কৰি তেওঁলোকৰ যাতে এনেকুৱা ধৰণৰ কিছুমান নীতি লওক যাতে জনজাতিসকলৰ যি সমস্যাত তেওঁলোকে ভুগি আছে এই সমস্যাৰ সমাধানৰ ওপৰত যদি তেওঁলোকে গুৰুত্ব দিয়ে তেতিয়া কিন্তু জনজাতিৰ যি সমস্যা ভুগিছে এই সমস্যাৰ পৰা তেওঁলোকে পাৰ পাই পেলাই তেওঁলোকে নিজৰ এটা আইডেণ্টিটি ৰাখিব পাৰিব। আমি সেইটো দেখি আছো বহু ক্ষেত্ৰত। আৰু ইকাৰণে জনজাতি বুলি আমি যোনটো আজি টপিকটো ডিছকাছ কৰিলোঁ এই টপিকটোত বহুত কথা আমি শিকিলোঁ। সেইকাৰণে জনজাতি বুলি ক'ব গ'লে এটা সামাজিক গোট বুলি ক'লোঁ যাৰ একোটা নিৰ্দিষ্ট আইডেণ্টিটি আছে, এটা নিৰ্দিষ্ট পৰিচয় আছে, আৰু সেই পৰিচয়ৰ কাৰণে হয়তো তেওঁলোকে নিজৰ এটা স্বকীয় মৰ্যাদা ৰাখিব পাৰিছে আৰু সেই মৰ্যাদাটিয়েই কিন্তু তেওঁলোকৰ আইডেণ্টিটি ৰখাৰ কাৰণে তেওঁলোকক আগুৱাই দিব আৰু সেই মৰ্যাদাই তেওঁলোকক ভৱিষ্যতলৈ যাতে তেওঁলোকে এটা ইউনিক আইডেণ্টিটি ৰাখিব তাৰ কাৰণে হেল্প কৰিব। সেইকাৰণে ট্ৰাইব বুলি ক'লে আমি ছ'চিয়েল গ্ৰুপ বুলি ক'ম যাৰ এটা কমন আইডেণ্টিটি থাকিব, এটা কমন কালচাৰ থাকিব আৰু লগত একতা থাকিব লাগিব। যেতিয়া আমি জনজাতি ক'লোঁ সেই জনজাতিৰ একতাৰ অবিহনে কেতিয়াও জনজাতি আগুৱাই যাব নোৱাৰে আৰু সেই সমূহীয়া অনুভূতি আৰু সমূহীয়া কালচাৰ এটা জনজাতিৰ এটা গুৰুত্বপূৰ্ণ কেৰেক্টাৰ বুলি আমি ক'ব পাৰোঁ। ইয়াতে কৈ পেলাই মোৰ আজি লেকচাৰটো মই সামৰিলোঁ আৰু লগত জনজাতিৰ বিষয়ে আমি বহুত কথা জানিলোঁ। জনজাতি বুলি ক'লে আমি সামাজিক গোট বুলি আমি ক'ব পাৰোঁ। ইয়াতে কৈ মোৰ লেকচাৰটো মই ইয়াতে সামৰিলোঁ। থেংক ইউ।